নমস্কাৰ মই অতনু ভূঞা সমূহ দৰ্শকক প্ৰথমে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি আৰম্ভ কৰিব ওলাইছোঁ ডিৱাই 365 ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক বহু আকাংক্ষিত বা বহু প্ৰত্যাশিত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী NRC খসৰা ইতিমধ্যে 31 ডিচেম্বৰ নিশা 12 বজাত প্ৰকাশ পালে কালিৰ দিনটোক লৈ তাত বিভিন্ন আলোচনা চলিলে কাৰোবাৰ নাম সোমালে কাৰোবাৰ নাম নুসোমালে তাৎপৰ্যপূৰ্ণভাৱে বদৰুদ্দিন আজমল অথবা সিৰাজউদ্দিন আজমল আঙ্গুৰলতা শিলাদিত্যকে ধৰি বহু বিধায়কৰ ৰাইজৰ প্ৰতিনিধি NRCৰ তালিকাত নাম নুসোমালে ইয়াক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হ'ল কিন্তু এই পৰ্যন্ত কোনো ইয়াক লৈ ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই সকলোৱে আশাবাদী যে এইখন খচৰা আৰু তালিকা প্ৰকাশ পৰৱৰ্তী তালিকাত তেওঁলোকৰ নাম আহিব আৰু যিদৰে ৰাজ্যত এক অশান্তিমূলক পৰিৱেশৰ সৃষ্টি হ'ব বুলি অৰ্ধসামৰিক বাহিনী বা কেন্দ্ৰীয় চৰকাৰৰ পৰা অতিৰিক্ত সামৰিক বাহিনী আনি ৰাজ্যৰ বিভিন্ন প্ৰান্তত মোতায়েন কৰা হৈছিল অসমবাসী অতি ধৈৰ্যৰ পৰিচয় দাঙি ধৰিলে যে NRCৰ খচৰা প্ৰকাশ পোৱাৰ পিছতো বহু লোকৰ নাম প্ৰকাশ নোপোৱাৰ পিছতো কোনেও উত্তেজনা নহ'ল বা কোনেও ইয়াক লৈ পেলাই আন্দোলন বা এক ভয়ানক পৰিৱেশৰ সৃষ্টি নকৰিলে তাৰ বাবে সমগ্ৰ অসমবাসী যিসকলৰ তালিকাত নাম এতিয়াও সোমোৱা নাই তেওঁলোকক আমি বিশেষকৈ ধন্যবাদ জনোৱাটো প্ৰয়োজন চৰকাৰে ধন্যবাদ জনোৱাটো প্ৰয়োজন আমি মিডিয়াৰ ফালৰ পৰা তেওঁলোকক ধন্যবাদ জনাইছোঁ যি কি নহওক এই NRCক লৈ পেলাই যথেষ্ট প্ৰশ্ন আছিলে প্ৰমাণ কৰি দেখুৱাইছিল যে এই NRCয়ে আমাক ক'ব বিচাৰিব যে প্ৰকৃততে আমি কোন ভাৰতীয় এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আমি বিতংভাৱে আলোচনা কৰিম ইয়াৰ বাবে আমি বৃহৎ পেনেলিষ্টৰ দল এটা আমাৰ অনুষ্ঠানলৈ আনিছোঁ আমাৰ অনুষ্ঠানৰ মাজত আছে বিজেপিৰ হৈ ৰূপম গোস্বামী তেওঁলোকৰ মুখপাত্ৰ আমাৰ লগত কংগ্ৰেছৰ উপস্থিত আছে আব্দুল খালেক বিধায়ক ইয়াৰ উপৰি কংগ্ৰেছৰ আৰু এজন প্ৰতিনিধি আমাৰ মাজত আছে তেখেত হৈছে নুৰুল হুদা তেখেতো বিধায়ক নুৰুল হুদাৰ নাম এইবাৰ কৰ্তন গৈছে নুৰুল হুদাৰ নাম নাই আমাৰ লগত আছে AIUDFৰ হৈ আমিনুল ইছলাম আমিনুল ইছলামৰ নামো এইবাৰ ভোটাৰ তালিকা খচৰা ভোটাৰ তালিকাত প্ৰকাশ পোৱা নাই আমাৰ লগত আছে অধিবক্তা হাফিজ ৰজিদ চৌধুৰী ডাঙৰীয়া আমাৰ লগত আছে অসম গণ পৰিষদৰ প্ৰতিনিধিত্ব কৰা ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ কুমাৰ দীপক দাস ইয়াৰ উপৰি এই সমগ্ৰ গোচৰটোৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰা যিজন ব্যক্তিয়ে উচ্চতম ন্যায়ালয়ত এখনৰ পিছত এখনকৈ আবেদন কৰিছিল বা কেইবাটাও গোচৰ যে মতিউৰ ৰহমান ডাঙৰীয়া মতিউৰ ৰহমানো আমাৰ মাজত আছে তেখেতৰ পৰা আচলতে সমগ্ৰ বিষয়বস্তুৰ ওপৰত বিতংভাৱে জানিবলৈ আমি চেষ্টা চলাম সকলো অতিথিক মই স্বাগতম জনাইছোঁ যে আমি জনাওঁ যে এই অনুষ্ঠানৰ মাজত আমি পৰৱৰ্তী সময়ত NRCৰ মুখ্য সমন্বয়ক প্ৰতীক হাজেলা আমাৰ লগত পোনে পোনে আহিব আমি অনুষ্ঠানটোত কি কি সমস্যাৰ সন্মুখীন হৈছে বা কেনেধৰণৰ সমস্যাৰ সন্মুখীন আমি হৈছোঁ এই সমগ্ৰ বিষয়বস্তুৰ বাবে যি প্ৰশ্ন আমি অৱতাৰণ কৰিম সেই প্ৰশ্নৰ উত্তৰ দিবলৈ প্ৰতীক হাজেলা আহিব প্ৰতীক হাজেলাই ৰাজনৈতিক টকছত অংশগ্ৰহণ নকৰে কিন্তু তেওঁ পোনপটীয়াভাৱে যিখিনি সমস্যাৰ সন্মুখীন হৈছে মানুহ সেই সমস্যাসমূহৰ উত্তৰ দিবলৈ তেওঁ চেষ্টা কৰিব আৰু লগতে কিছু সময়ৰ পিছত নতুন দিল্লীৰ পৰা বদৰুদ্দিন আজমলো আমাৰ লগত সংযোগ বদৰুদ্দিন আজমলৰ লগত আমি যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা চলাম ষ্টুডিঅ'ত এই মুহূৰ্তত আমাৰ মাজত দুজন ব্যক্তি আছে নুৰুল হুদা আৰু আমিনুল ইছলাম দুয়োজনৰ নাম খচৰা ভোটাৰ তালিকাত নাই মোৰ বোধেৰে বাকী আটাইকেইজনৰ আছে ৰূপম গোস্বামী আপোনাৰ আছে মোৰ আছে নিশ্চয় হাফিজ চৌধুৰী চৌধুৰী আছে আছে কুমাৰ দীপক দাস আছে আব্দুল খালেক আছে সকলোৱে আছে দুজন ব্যক্তিৰ নাই গতিকে স্বাভাৱিকতে মই আমিনুল ইছলামৰ কাষৰ পৰা যাব বিচাৰোঁ যে আপোনাৰ নেতা বদৰুদ্দিন আজমলে ধৈৰ্য সহকাৰে থাকিবলৈ যে আপোনালোকৰ দলৰ সভাপতি বদৰুদ্দিন আজমল সিৰাজউদ্দিন আজমল দুইজনৰ নাম কৰ্তন গৈছে তৎসত্ত্বেও যথেষ্ট ধৈৰ্য সহকাৰে সমগ্ৰ অসমবাসী ৰৈ আছে কিভাৱে এই তালিকা প্ৰসংগত আপুনি কি কয় আমিনুল ইছলাম চাওক এই কথাটোক মই কৰ্তন যোৱা বুলি নাভাবোঁ মানে যিটো NRCৰ প্ৰথম খচৰা তালিকাখন কালি প্ৰকাশ হৈছে অৱশ্যে তাৰ আগৰ পৰাই এটা কথা কৈ আহিছিল ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজৰা ডাঙৰীয়াই যে বহুতৰ ভেৰিফিকেশ্যন এতিয়াও সম্পূৰ্ণ হোৱা নাই গতিকে যিসকলৰ ডকুমেণ্ট অলৰেডি ভেৰিফিকেশ্যন কমপ্লিট হৈছে তেওঁলোকৰ নাম এইবাৰ খচৰাত প্ৰথমখন খচৰাত ওলাব আৰু যিসকলৰ ভেৰিফিকেশ্যন এতিয়ালৈকে বাকী আছে তেওঁলোকৰ নাম পৰৱৰ্তী তালিকাত সোমাব হয়তো এটা পৰিয়ালৰ দুজন চাৰিজন সোমাব আধা বাকী থাকি যাব এই কথাটো আগৰ পৰা আমি গম পাই আহিছিলোঁ আৰু ইতিপূৰ্বে যাতে এই বিষয়টো লৈ সমগ্ৰ অসমত ক'তো সাম্প্ৰদায়িক অশান্তি বা সংঘাতময় পৰিৱেশ যাতে সৃষ্টি নহয়
তার কারণে আমি সমগ্র অসমত বিগত দুই তিনি মাস ধরে আমি বহুত জনসভা করেছো বরাকবেলি নামনি অসম মধ্য অসম আর রাইজক এই কথাটো আগতেকেই আমার দলের ফলপরাও বুঝা হয়েছিল যে এবার যেটো খসড়া প্রথম খসড়া হব তাত একাংশ লোকের নাম থাকিব একাংশ হয়তো না থাকিব গতি সেই লই আমি ধৈর্য হব নালাগে বা কোনো ধরনের আমি অপ্রীতিকর পরিস্থিতি সৃষ্টি করব নালাগে আমি ধৈর্য সহকারে পরবর্তী তালিকাখন প্রকাশ হওয়ালে সকলে ধৈর্য ধরব লাগে আপনি আশাবাদী যে পরবর্তী তালিকায় আপনার নামটা আহিব কেবল মূরেই নহয় সমগ্র মানে যখন বৈধ ভারতীয় নাগরিক তেওঁলোকৰ সকলের নাম পরবর্তী তালিকাত আহিবই আহিবই লাগিব যদি নাহে তেনহলে এটো এনআরসি নহব এটা প্রহসন হে হব গতিকে আমি আশাবাদী ঠিক আছে নুরুলদা আপনার নাম নাই ইয়ার পূর্বে মই আমিনুল ইসলামক আরো একটা প্রশ্ন করব বিচাৰিছো আপনার পরিয়ালের কারোর নাম নাই নাকি খসড়া তালিকাত না মোর মোর পত্নীর নাম আছে আর মোর মোর নাম নাই নাম নাই যে হোক মোর পিতৃ তেখেত উত্তর পূব ভারতের আমিরে শরীয়ত আর তেখেতে 1934 সনত এতিয়া যখন ঘরত বাস করে আছে তাতেই জন্ম তেখেতর নাম 1951 এনআরসিত আছে পরবর্তী সকল ভোটার তালিকাত আছে 1934 তেখেতর জন্ম গতি তেখেতরও নাম আহা নাই গতি মোর মোর নাম নাহাতকেই সেটহে বেশি আচরিত যে তেখেতর কোনো লিঙ্কেজ ডকুমেন্ট নালাগে 1951 তেখেতর এনআরসির কপিটুই দেওয়া হয়েছে সেইটুই তেখেতর লিঙ্কেজ লিগেছি এটু ভেরিফাই হওয়াত হয়তো সময় ইমান লাগিব নালাগিছিল সেটু নাহাতু আমি আচরিত হয়েছো নুরুলুদা আপনার ঘরের কারবার নাম আছে না আটাইবুর নাম কইছে মোর চারিজন ভাই ককাই আমি চারিটা পরিয়াল তারে দুজন ককায়ার পরিয়াল দুটা পরিয়ালর নাম আহিলে মোর দুজনের নাহিলে মোর বিশেষের নাম আছে মোর আর মোর লড়ার নাম নাই আর তার কারণে মই কোনো সংকিত নহয় কারণ 15 ডিসেম্বর তারিখে মহামান্য উচ্চতম ন্যায়ালয়ত রাজ্যিক সমন্বয় প্রতীক হাজিরা ডাঙরিয়াই কৈছিলে যে 2,37,00,000 মানুষের ভেরিফিকেশন চলি আছে এই মানুষখিনিরপরাহে ড্রাফ্ট প্রথম যেটা ড্রাফ্ট খসড়া প্রথম খণ্ডটো প্রকাশ করব ঠিক কিন্তু 1,90,00,000 প্রকাশ করলে আর মই ভাবু যে ইয়াত কোনো মানুষ শঙ্কিত হওয়ার কারণ নাই কারণ মহামান্য উচ্চতম ন্যায়ালয়ের তত্ত্বাবধানত এনআরসির কাম চলি আছে 1971 চনের 25 বছর আগত আহা সকল ভারতীয় নাগরিকের নাম ইয়াত সন্নিবিষ্ট হব ন্যায়ালয়ে কেতিয়াও আমাক বঞ্চিত নকরে ঠিক তার কারণে আমি কোনো হতাশ হব নালাগে আর মূল সমষ্টিটো সংখ্যালঘু অধ্যুষিত অঞ্চল তারে প্রায় 30% মানুষের নাম অন্তর্ভুক্ত হয়েছে এটা 70% মানুষের নাম অন্তর্ভুক্ত হওয়া নাই মহাবাদী যে আমার যেহেতু 1971 চনের 25 মার্চের পিছত কোনো এজন মানুষ মূল সমষ্টিত নাই গতি সকল মানুষের নামে সন্নিবিষ্ট হব দ্বিতীয় আর তৃতীয় যেটো খসড়া প্রকাশ পাব খণ্ড তাতে নিশ্চয় কুমার দীপক দাস আপনি বরপেটা সমষ্টির ব্যক্তি বরপেটা লোকসভা দেখা যায় বরপেটা 38% লোকের নামে ইতিমধ্যে তালিকা প্রকাশ হয়েছে কি দেখেছে এটা পাবলিকের ধারণা কি বা এনআরসির উপর তেওঁলোকের কি ধারণা প্রকৃততে আমি বিদেশী চিনাক্ত করে পাইম যে ধারণা করেছে না গোটাই বিষয়বস্তুটো বিদেশী নাগরিক চিনাক্তকরণের সম্পর্কিত নহয় এই ভারতীয় নাগরিকর নাম অন্তর্ভুক্ত করার কারণে এনআরসি প্রস্তুত হয়ে আছে আর 2005 চনের যদি সিদ্ধান্ত আসলে সদৌ অসম ছাত্র সন্থার ত্রিপাক্ষিক আলোচনাত আর সিদ্ধান্ত লৈছিল যে আমি 1971 চনলৈকে 51 চনের এনআরসি আমি আপডেট করিম আর সেই সিদ্ধান্তটোর যেহেতু সেই সময় সরকারে তা কার্যকরী নকরিলে তার পিছর পর্যায়ত মাননীয় সুপ্রিম কোর্টে এই বিষয়টোর হস্তক্ষেপ করে ইয়ার কাম আরম্ভ করল 2013 চনত গতি মই ভাবো যে মাননীয় সুপ্রিম কোর্টের উপর ভারতবাসীরে হোক বা সকলরে হোক সকলরে ভরসা আছে তার বিশ্বাস করে আর মই ভাবো যে প্রকৃত ভারতীয় নাম তাত অন্তর্ভুক্ত হবই তার কারণে শঙ্কিত হওয়ার কোনো প্রয়োজন নেই কোনো অসুবিধার সৃষ্টি নয় কোনো রাজনৈতিক দলের হস্তক্ষেপে নামানে এই কথাটো বিভিন্ন সময়ত আমি সুপ্রিম কোর্টের মজিয়াত যেবিলাক আলোচনা বিলোচনা যেবিলাক যেবিলাক সাক্ষ্য দান হয়েছিল তাত এই কথা স্পষ্ট করে সুপ্রিম কোর্টেরপরা তেওঁলোকৰ মত প্রকাশ করেছে গতি মই ভাবো যে আমি দৃঢ়তাৰে কব পাৰো যে এইখন এখন শুদ্ধ ভারতীয় নাগরিকর নাম তাত অন্তর্ভুক্ত হয়ে এখন এনআরসি প্রস্তুত হব ইয়াত আরো শঙ্কিত হওয়ার কোনো প্রয়োজন নাই আব্দুল খালেক আপনার দলের নেতা প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈয়ে গোটেই প্রক্রিয়াটিত অসন্তুষ্টি প্রকাশ করেছে আজি নতুন দিল্লিত কৈছে তেওঁ জোঁয়াই ভারতত নথাকে জোঁয়াই নাম সন্নিবিষ্ট হয়েছে অথচ ভারতত থাকা বহু লোকের নাম সন্নিবিষ্ট হওয়া নাই আর তেওঁ কৈছে যে ইমান দীঘলীয়া প্রক্রিয়া যে 40,000 কর্মচারীয়ে কামত লাগি আছিল 40,000 কর্মচারী লাগি থাকার পিছত আজি ইমান বছরে কিয় কাম করব নোৱাৰিলে বুলি তেওঁ প্রশ্ন তুলিছে আপনি এনআরসির সমগ্র প্রক্রিয়াটিত সন্তুষ্টি প্রকাশ করেছে প্রথমে মই DY365-ৰ জৰিয়তে সমগ্ৰ অসমৰ ৰাইজক ইংৰাজী নতুন বছৰৰ আন্তৰিক শুভেচ্ছা জনাইছো বছৰটো সকলোৰ কাৰণে শান্তিৰ সুখৰ সমৃদ্ধিৰ হওক সেই শুভকামনা কৰিছো
চক এনআরসি আমি এক জাতীয় সন্ধিক্ষণত উপস্থিত হৈছো অসমৰ সকলো শ্ৰেণীৰ জনগণে বিচাৰে যে এখন শুদ্ধ এনআরসি হওক আৰু আমাৰ দলেও বিচাৰে যত অন্তিমজন ভাৰতীয়ৰ নাম অন্তৰ্ভুক্ত হ'ব আৰু এজনো বিদেশীৰ নাম অন্তৰ্ভুক্ত নহ'ব প্ৰক্ৰিয়াটো যথেষ্ট দীঘলীয়া হৈছে এই কথা সঁচা আৰু যিখন খচৰা প্ৰকাশ হৈছে যদিও মই বা মোৰ পৰিয়ালৰ নাম আছে কিন্তু দেখা গৈছে যে যথেষ্ট ত্ৰুটি এই খচৰাত আছে কিন্তু গোটেই কথাটো এই খচৰাৰ কাৰণে শেষৰ মাহটো ডিচেম্বৰ মাহত প্ৰশাসনে মহামান্য উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ পিছত যিদৰে জঁপিয়াই পৰিছিল আগৰ পৰা যদি জঁপিয়াই পৰিলহেঁতেন তেতিয়া মই ভাবোঁ যে 1,90,00,000 নহয় আৰু কিছু মানুহৰ নাম খচৰাত অন্তৰ্ভুক্ত হ'লহেঁতেন আৰু এতিয়া যিবোৰ ত্ৰুটি দেখা গৈছে সেই ত্ৰুটিবোৰ নহ'লহেঁতেন কিন্তু আমি বিগত ডেৰ বছৰ দেখিছোঁ চৰকাৰখন যিমান সদিচ্ছা দেখুৱাব লাগিছিল সিমান সদিচ্ছা দেখুওৱা নাই এনআরসির লগত জড়িত বহু বিষয়া কর্মচারীক বদলি করা হয়েছে এনআরসির ক্ষেত্রে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল ডাঙরিয়া শপথ গ্রহণ করে এনআরসি কার্যালয়ে গৈছিল কিন্তু পরবর্তী সময়সাত যেটো আন্তরিকতা তেখেতৰ পৰা তেখেতৰ প্রশাসনৰ থাকিব লাগিছিল সেটা আমি দেখা নাই মই হেক কৰিছো মহামান্য উচ্চতম ন্যায়ালয় কঠোরভাবে কেন্দ্র রাজ্য সরকারক সমালোচনা করেছে তেখেতসকলৰ দায়িত্বহীনতার কারণে কিন্তু তথাপিও যেহেতু এটা উচ্চতম ন্যায়ালয়ৰ পর্যবেক্ষণত হৈ আছে আংশিক খসড়া আৰু পরবর্তী সময়ত স্কোপ আছে গতিকে মই ভাবোঁ যে অসমৰ সকলো ভাৰতীয়ৰ নাম ইয়াত অন্তৰ্ভুক্ত হ'ব আৰু বিদেশীৰ নাম অন্তৰ্ভুক্ত নহ'ব হাফিজ চেলাঙৰিয়া যিসকল লোকৰ আপুনি এজন অধিবক্তা আৰু যিসকল লোকৰ নাম অন্তৰ্ভুক্ত হোৱা নাই বহু লোক এতিয়া চিন্তিত হৈ আছে যে কাৰোবাৰ এটা যিটো নাম্বাৰ আহিছিল বাৰ্ক নাম্বাৰ আছিল সেই নাম্বাৰ দিছে সেই নাম্বাৰ নাই বুলি কৈছে সেইসকল লোকে নাম কেনেকৈ অন্তৰ্ভুক্ত কৰিব তেওঁলোকৰ ওচৰত এনআরসি বিষয়ববীয়াসকল আহি পেলাই তেওঁলোকৰ নাম অন্তৰ্ভুক্ত কৰিব নে তেওঁলোকে আবেদন কৰিব লাগিব ৰুল যিটো আছে 2003 ৰুল চৰাণ্ডাত হৈ আছে বস্তুটো সেই ৰুল মতো আছে যে আপুনি ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট যিজন থাকিব মানে ডিষ্ট্ৰিক্ট ৰেজিষ্ট্ৰাৰ তেওঁক তাতে উইদিন 30 ডেইজ ড্ৰাফ্ট অৰ্ডাৰ পিছত আপুনি এপ্লাই কৰিব পাৰে কিন্তু আজি শুনিছোঁ যে প্ৰতিকাৰ কৈছে যে এনআরসি মানুহ ঘৰত যাব তেওঁলোকে নিজে কৰিব মই নাজানো তেওঁ কি কাৰণে কৈছে বা কেনেকুৱা হ'ব মেইন কথাটো হৈছে আপুনি চাব যে 1919-11-17 প্ৰতীক হাজিৰা শুভম বৰে যিটো ইনফৰ্মেশ্যন দিছিল যে 3.28 ক্ৰোৰ মানুহ এপ্লিকেণ্ট আছিল তাৰ মাজত 1.23 বাকী আছে বাকী মানে ভেৰিফাই হৈ গৈছে যদি ভেৰিফাই হৈছিল তেনেহ'লে মই ভাবিছোঁ এই যে খেলিমেলি যিটো হয় মানুহৰ মাজত এটা এটা ভুল বুজাব যে কাৰণ এওঁলোকৰ যিবোৰ নাম বাদ পৰিছে প্ৰব্লেম নাই আমিনুল ইছলাম নগুল হুদা বদৰুদ্দিন আজমল মই ভাবোঁ প্ৰব্লেম নাম আহি যাব কোনো প্ৰব্লেম নাই কিন্তু গাঁৱৰ মানুহ যিবোৰ আছে তেওঁলোকে এটা শংকিত হৈছে যে আমাৰ নাম কম যায় এটা বস্তু চাব যেতিয়া মেজৰ এটা ছেকশ্যন বাদ পৰি যাব চাপৰ 10 লাখ হওক 20 লাখ হওক 25 লাখ হওক তেওঁলোকৰ ক্লেইমৰ ব্যৱস্থা আছে কিমান ক্লেইম দিব কেনেকৈ দিব তেওঁলোকে উকিল ধৰিব লাগিব যাব লাগিব বহুত ধৰণে হেৰাচমেণ্ট এটা হ'ব মই আশা কৰোঁ যে নেক্সট যেতিয়া এইটো হ'ব যিহেতু প্ৰচিজাৰটো আছে নেক্সটত যাতে তেওঁলোকে বেছি কচাচ হয় আৰু হৈ যাতে পৰৱৰ্তী বস্তুটো কৰে তেনেহ'লে মানুহক যদি হেৰাচমেণ্ট হ'ব এইটো মই মানুহ অলপ লাগক পাব আচলতে বদৰুদ্দিন আজমল বা শিলাদিত্য আঙুৰলতা ৰুমিনাথ এই বিধায়ক বা নেতাসকলৰ নাম কৰ্তন কৰাৰ বাবে সাধাৰণতে সুখী হৈছে যিসকলৰ নাম মানে কৰ্তন হৈছে তেওঁলোকে যিমান আতংকিত হৈ থকা যে অমুকৰ নাম কৰ্তন হৈছে তেওঁলোকে চিন্তিত হোৱা নাই গতিকে আমি চিন্তিত হোৱাৰ কি কাৰণ আছে সাময়িকভাৱে তেওঁলোকে হৈছে যে আজমলৰ নাম নাই গতিকে মোৰ নাম নাই গতিকে হ'ব নাই ৰূপম গোস্বামী যে কি হ'ব পাৰে যে আচলতে আমি সঁচাকৈ এই তালিকাখনৰ যে খচৰা প্ৰকাশৰ জৰিয়তে সঁচাকৈ আমি সন্দেহযুক্ত বাংলাদেশী চিনাক্ত কৰিব পাৰিম যে আমি ভাৰতীয় বুলি আমি প্ৰতিপন্ন কৰিব পাৰিম যিসকল সঁচা ভাৰতীয় নাই নিশ্চিতভাৱে চাওক এইটো যিটো ছিষ্টেমত কৰিছে ইয়াৰ আগতে এই প্ৰকাশ হোৱাৰ আগতে আমি নিজে প্ৰতীক হাজৰিকা ডাঙৰীয়াৰ লগত কথা পাতিছিলোঁ আৰু তেখেতে যিখিনি কথা কৈছে যিটো স্পষ্টতাৰে কৈছে যে ইয়াত কোনো ভাৰতীয়ৰ নাম কোনো পধ্যে কৰ্তন হ'ব নোৱাৰে গতিকে সেইকাৰণে আজি চাওক আজি খচৰা প্ৰকাশ হোৱা প্ৰায় কিমান 37 ঘণ্টা হৈ গ'ল বোধহয় নাই 37 ঘণ্টা হ'ল প্ৰায় 48 ঘণ্টাই হ'ব হৈছে গতিকে এই ক্ষেত্ৰত কিন্তু আজি কোনো সমগ্ৰ অসমবাসীয়ে যেনেধৰণে কোঅপাৰেশ্যন কৰিছে তাৰ বাবে আমি ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অসমবাসীয়ে সকলোৱে খুব আন্তৰিকতাৰে এনআৰচিখন হোৱা বিচাৰিছে ইয়াত কোনো ধৰণৰ লেতেৰা ৰাজনীতি কোনো বিচৰা নাই গতিকে মই আজি ৰাজনৈতিকভাৱে কোনোবাই মোক আক্ৰমণ কৰিলেও মই কিন্তু আক্ৰমণ নকৰোঁ এইকাৰণে নকৰোঁ কাৰণ এই বস্তুটো আমাৰ জীৱনৰেখা এই এনআৰচিখনৰ কাৰণে এই সমস্যাবিলাকৰ কাৰণে অসমখনে
যিমান উন্নতি কৰিব লাগিছিল উন্নতিৰ দিশটো ক'ৰবাত নহয় ক'ৰবাত যেন লোপ পাইছে এনেকুৱা ধৰণৰ মোৰ ধাৰণা হয় ঠিক আছে গতিকে এইটো এটা আন্তৰিকতাৰে সকলোৱে বিচাৰিছে আৰু ইয়াত কোনো ভয় বিষয় নাই ইয়াত এখন খচৰা হয় আৰু ইয়াৰ পিছত আৰু দুখন খচৰা ওলাব তাৰপিছত সমগ্ৰ প্ৰক্ৰিয়া হ'ব আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় ইয়াত স্পষ্টভাৱে কৈছে যে কাৰোবাৰ যদি কিবা অসুবিধা হয় মোৰ লগত চিধা যোগাযোগ কৰিব পাৰিব আৰু চৰকাৰখনে এইটোত সন্দেহ কোনো ৰাখিব নালাগে যদিও সুপ্ৰিম কোৰ্টৰ তত্ত্বাৱধানত হৈছে চৰকাৰখনে কিন্তু আন্তৰিকতাৰে ইয়াত কাম কৰি আহিছে এই কথাটো ৰাইজে সময়ে সময়ে গম পায় সুপ্ৰিম কোৰ্টত যিসকল ব্যক্তিয়ে এই বিষয়ে আবেদন কৰিছে তাৰ মাজত অন্যতম আছিল মতিউৰ ৰহমান মতিউৰ ৰহমানে যথেষ্ট আশাবাদী আছিল যে বিদেশী চিনাক্তৰ মতিউৰ ৰহমান আজি আমাৰ লগত ষ্টুডিঅ' আছে যে NRC যিখন খচৰা প্ৰকাশ পালে খচৰা প্ৰকাশ পোৱাৰ প্ৰাকমুহূৰ্তত যথেষ্ট আগ্ৰহেৰে সকলোৱে ৰখি আছিল যে বৃহৎ সংখ্যক বাংলাদেশী যাব কোনোবাই কেতিয়াবা কৈ দিয়ে 90 লাখ বাংলাদেশী আছে কোনোবাই 50 লাখ 60 লাখ এই খচৰা প্ৰকাশৰ পিছত আপুনি কি ধাৰণা কৰিছে যে সঁচাকৈ আমি বিদেশী চিনাক্ত কৰিব পাৰিম আমি ভাৰতীয় বুলি আমি নিজকে প্ৰতিপন্ন কৰিম ভাৰতীয় পাৰিম ভাৰতীয়সকলে মতিউৰ ৰহমান এই গোটেই বিষয়টো এতিয়ালৈকে ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ 5-জনীয়া সাংবিধানিক বিচাৰপীঠত বিচাৰাধীন হৈ আছে আজি যি খচৰা আংশিক NRC প্ৰকাশ কৰিছে এইটো এটা ইণ্টেৰিয়াম অৰ্ডাৰ এইটো মনত ৰাখিব এইটো ফাইনেল অৰ্ডাৰ নহয় ফাইনেল অৰ্ডাৰ কোনে দিব এইটো আমি কোৱা নাই 2 জাজেছ বেঞ্চৰ ৰঞ্জন গগৈ আৰু ৰোহিন্তন নেৰিমান এই দুগৰাকী ন্যায়াধীশেই আমাৰ এই NRC সম্পৰ্কীয় বিদেশী সমস্যা সম্পৰ্কীয় ইণ্ডিজেনিয়াছ পিপুল ৰাইটছক মানে প্ৰিজাৰ্ভ কৰা এই ইত্যাদি এটা বিৰাট বহল আৰু ব্যাপক বিষয় লৈ আমাৰ 4টা গোচৰ কনষ্টিটিউচনেল বেঞ্চত আছে আৰু এই কনষ্টিটিউচনেল বেঞ্চত পঠিয়াইছে কোনে ৰঞ্জন গগৈ আৰু ৰোহিন্তন নেৰিমানে আৰু ফাইনেল তাত তেওঁলোকে 13টা প্ৰশ্ন উত্থাপন কৰি 2014 চনৰ 17 ডিচেম্বৰত স্পষ্টভাৱে কৈছিল যে NRCৰ ভিত্তিবছৰ বিদেশী চিনাক্তকৰণৰ ভিত্তিবছৰ এই গোটেইবোৰ বিষয় ফাইনেল চূড়ান্ত কৰিব 5-জনীয়া সাংবিধানিক বিচাৰপীঠে আজি 3 বছৰ হ'ল সাংবিধানিক বিচাৰপীঠ নবহিল মাত্ৰ 2টা প্ৰিলিমিনাৰী বৈঠক বহিল তাৰপিছত যিহেতু 20ৰ পৰা 22 দিন লাগিব টোটেল বিচাৰৰ কাৰণে সেইকাৰণে জুলাই মাহত এই বিচাৰ প্ৰক্ৰিয়া আৰম্ভ হোৱা কথা আছিল কিন্তু আল্টিমেটলি নহ'লগৈ আৰু আমি স্পেচিয়েল আবেদন জনাইছোঁ আৰু মাননীয় উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ বৰ্তমানৰ আগৰ যিগৰাকীৰ তত্বাৱধানত আৰম্ভ হৈছিল প্ৰিলিমিনাৰী 2টা শুনানি তেওঁ আছিল মুখ্য ন্যায়াধীশ জগদীশ সিং খেহৰ খেহৰৰ বিদায়ৰ পিছত দায়িত্ব ল'লে দীপক মিশ্ৰ আৰু দীপক মিশ্ৰক আমি আবেদন জনাইছোঁ তেওঁৰ টেবুলত আছে আমাৰ আবেদন স্পেচিয়েল আবেদন যে শীঘ্ৰেই এই গোটেই বিষয়টো লৈ সাংবিধানিক বিচাৰপীঠে যাতে ফাইনেল এটা ভিত্তিবছৰ আৰু গোটেই বিদেশী সংক্ৰান্তীয় বিষয়টো দিয়ে আৰু তাৰপিছতহে আচলতে NRCৰ ফাইনেল এই গোটেই বিষয়টো হ'ব এটা ইণ্টেৰিয়াম অৰ্ডাৰৰ ভিত্তিত হৈছে গতিকে এইটো লৈ কোনো উৎফুল্লিত হ'ব লগা বা এইটো কোনো চিন্তনীয় বিষয় নহয় কাৰণ গোটেই বিষয়টো কনষ্টিটিউচনেল বেঞ্চৰ বিচাৰাধীন সাংবিধানিক বিচাৰপীঠে ভিত্তিবৰ্ষ 71 হ'লে নেকি বেলেগো কৰি দিব পাৰে নেকি ডেফিনেটলি কাৰণ ভাৰতৰ সংবিধান ভাৰতৰ সংবিধানে কি কৈছে ভাৰতৰ সংবিধানে বিদেশী আৰু স্বদেশীৰ ক্ষেত্ৰত গোটেই ভাৰততে আমাৰ ওচৰতে নাগালেণ্ড মিজোৰাম আনকি পশ্চিমবংগটো ত্ৰিপুৰাটো 1951 একৰ্ডিং টু দি ইণ্ডিয়ান কনষ্টিটিউচন 48 চনৰ 19 জুলাই উইদাউট এপ্লিকেশ্যন এ ফৰেনাৰ কেন আইডেণ্টিফাই এজ এ চিটিজেন অফ ইণ্ডিয়া বাই এপ্লিকেশ্যন 1949ৰ 19 জানুৱাৰী এই 2টা তাৰিখে আছে ভাৰতৰ সংবিধানত 2nd part 6 নম্বৰ ক্লজত গতিকে এইটোতো সংশোধন কৰা হোৱা নাই এইটো স্পষ্টভাৱে তাত এই কথাটো উল্লেখ আছে কিন্তু আফটাৰ ইণ্ডিয়া ইণ্ডিপেণ্ডেণ্ট যিহেতু প্ৰথম লোকপিয়ল হৈছে ভাৰতত প্ৰায় 5 বছৰ পিছত ইণ্ডিপেণ্ডেণ্টৰ 1951ত সেই 51ৰ লোকপিয়লৰ তথ্যই হ'ল সমগ্ৰ ভাৰতৰ লোকগণনাৰ তথ্যই হ'ল ভাৰতীয় নাগৰিকৰ তথ্য সেই সময়ত ৱাঘেৱালা তেওঁ স্পষ্টভাৱে ঘোষণা কৰিছিল যে এই চেঞ্চাছৰ লগে লগেই সমগ্ৰ ভাৰতৰ ৰাজ্যবোৰে যাতে আকৌ এটা প্ৰিণ্ট কৰি সেইটোক
যাতে এনআরসি হিসাবে লিপিবদ্ধ করে থয়। কিন্তু দুর্ভাগ্যজনকভাবে ভারতের কতো নহল, কেবল অসমত হল। সেই কারণে গোটেই ভারতের ভিতর কেবল অসম নামৰ এই প্রদেশতহে এনআরসি আছে, বাকি ভারতের কোনো স্টেটত এনআরসি নাই। কেস করেছিল সেটা তো এনআরসি করার কারণে নয়, আপনি যদিও কই আছে যে এনআরসি কারণে যখন গোসর করেছিল তার ভিতর মতিউর রহমান সাহেব, তখন তো আসলে এনআরসির বিরুদ্ধে কই আছে। আমি এনআরসির বিরুদ্ধে কোয়া নাই, আমি এই কথা কইছো আপনি আপনাকে ভুল বুঝিছে। এটা এনআরসি বিদেশী সমস্যা স্থায়ী সমাধান হব লাগে, আর মানুষে এটা এই একটা অর্থহীন বিষয়ত লাগি না থাকি সকল মানুষ এটা ডেভেলপমেন্ট বিকাশের দিকে আগবাড়ি আহিব লাগে। এই ক্ষেত্রে যদি আপনি সেই কথাবিলাক টানি আনে, সেই কথাবিলাক টানি আনে, আলটিমেটলি এটা নারায়ণ ভোট করা হল, এনআরসি খন নালাগে, এখনের কোনো ভ্যালিডিটি নাই। বিদেশী সমস্যাটো আছে আর এই পার্লামেন্টত হোম মিনিষ্টারে কৈছে 50 লাখ আর আমি তথ্যপাতি দি কৈছো 70 লাখ, হোয়াট এভার মে বি। গতি এই বিদেশী সমস্যাটো এটা সমাধানের ব্যবস্থার কারণে এনআরসির কথা কইছে না না আপনার কি তথ্য আছে 70 লাখের কি তথ্য আছে জি তথ্য দ্বারা আপনি কলে আপনার হাতে কি তথ্য আছে মূল কথা কব দিও তার বিষয়ে আপনাকে কব আপনি কোন তথ্য না 70 লাখের তথ্য কি আছে আপনার হাতে এনআরসির যখন লোক যখন এনআরসি আছে অসমৰ তার বংশধরকলৰ নামে আপগ্রেডেশন হ'ব পাৰে, ইট ইজ জাস্টিফাইড, ইট ইজ কনস্টিটিউশনাল, ইয়াৰ তুলনা নতুন সংখ্যাৰি হ'ব নোৱাৰে। গোটেই বিষয়টোত আমি যুক্তিপূর্ণভাবে এই কথাটো প্রথমে আলোচনা করি, এনআরসির যেটা বিষয় এই বিষয়টোর লগত এই বিষয়টো টানি আনিলে আরো একটা জটিল অঙ্কলে আমি গৈ থাকি, আর ইয়ার যুক্তি মই দিম, আপনি দিব, দিব সকলে দিব, কিন্তু যদি কৰি থাকো তেতিয়াহলে এই বিষয়টো যিটো বিষয় মই আলোচনা কৰিব বিচাৰিছো এই আলোচনাৰ বিষয়টোৰ পৰা আমি আঁতৰি যোৱাৰ নিচিনা হ'ব। গতিকে আমি পূজা বেঞ্চে পঠিয়াইছে, ভাই আমি কথা এইটো তো উচ্চতম মহান উচ্চতম ন্যায়ালয়ৰ উচ্চতম ন্যায়ালয়ৰ এনআরসি কাম চলি আছে, গতিকে আপুনি আলোচনা করে সুপ্রিম কোর্টে দিছে যে আমাক এখিনি কৰিব লাগে, সেইটো সুপ্রিম কোর্টে সিদ্ধান্ত হয়, পাঁচজনের বেঞ্চলে পঠিয়াইছে, ইয়ার লগত সম্পর্কিত বিষয় নয়। কিন্তু কথাটো সম্পর্কিত এই কারণে যে আজি তারিখত আমি যেটো কথা লৈ আমি একটা আন্দোলন করলাম, একটা আন্দোলন হয়েছিল আর আমি আমি বিচারিছিল যে 1826 চনের হোক, ইয়ান দেব সন্ধির পর হোক, কেউ কারণে আমি আমি যাও আকো সেইটো 1951 চনে মন্তব্য থাকিব, মই কথাটো কৈছো যে তেখেতৰ লগত আমাৰ যেটো গন্ধ এই কথাটো আমি আলোচনা কৰো, এনআরসি বিষয়টো আমি আঁতৰি আর এই বিষয়টা একটা বেলা বিষয় যেহেতু সুপ্রিম কোর্টত বিবেচিত হয়েছে, সেটা আমি মতামত দিয়ে আমি কেউ এনে একটা হস্তক্ষেপ করার নিচিনা কাম করি, ঠিক আছে, সেটা আমার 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 দায়িত্ব নয়, ঠিক আছে, খালে খালে খালেকে কিবা লাগবে আলোচনাত, যদিও তেখেত সকল দুজন রাজনীতির লগত জড়িত, কিন্তু আমার এই প্যানেলত দুগৰাকী জ্যেষ্ঠ অধিবক্তা আছে, চৌধুরী স্যারও আছে, কুমার দীপক দাস ডাঙরিয়াও আছে, রাইট টু ডিসেন্ট বলে কথা একটা আছে, আমি বিভিন্ন কথাত আমি মত বিরোধৰ অধিকার আমার আছে, কিন্তু এই কথাটো সঁচা যে রাজ্যৰ সকলো রাজনৈতিক দল ইনক্লুডিং বর্তমানের শাসক দল কেন্দ্রৰ রাজ্যৰ শাসক দল ভারতীয় জনতা পার্টি সহ আমি তো বিচারই সকলে আমি মানি লৈছো যে 1971 চনৰ 25 মার্চৰ ভিত্তিত বিদেশী বহিষ্কার করব লাগবে আর এই ভিত্তিত এনআরসির আপডেটেশন হব লাগবে। মতিউর রহমান ডাঙরিয়া আৰু কিছুমানে বিচাৰিছে 51 চন, আর কোনোবা 1800, কুমার দীপক দাস ডাঙরিয়া কোৱা দিছে কোনোবা 1826 বিচাৰিব পাৰে, কোনোবাই 1206 বিচাৰিব পাৰে, অসমৰ মানচিত্ৰ সময়ে সময়ে সলনি হৈছে, সেইবোৰ পৃথক আলোচনাৰ বিষয়।
কিন্তু যেতিয়া আমি এনআরসির কথা কম আর আমি সকলে যেটা আইন আর আদালতের উপর আস্থা রাখি যেহেতু গোটাই বিষয়টি মহামান্য উচ্চতম ন্যায়ালয়ে নিরীক্ষণ করে আছে আর উচ্চতম ন্যায়ালয়ের বর্তমানের নির্দেশ হয়েছে যে 1971 সনের 25 মার্চের ভিত্তিত এনআরসি আপডেটেশন হব গতি মই ভাবো যে সেই আলোচনাতে যাব লাগে আর সেই বিষয়ে 1951 18 26 12 আমি পিছর আলোচনা দিব লাগে ঠিক আছে কিন্তু এইখানে সময়তে আকৌ প্রশ্ন আছে যে কিমান বিদেশী আছে আজি আরপি শর্মা আরপি শর্মা আজি মন্তব্য করেছে বা 70 লাখ 90 লাখ বাংলাদেশ আর মই রূপম গোস্বামী ডাঙরিয়ার সহ মই বেশিরভাগ কথা ডিমত করো কিন্তু এটা কথাত মই সম্পূর্ণরূপে একমত 40টা বছর অসমৰ 3 কোটিতকে অধিক জনগণ অকল বিদেশী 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 বুলি কয় আমি সকলো কথা পাহৰি গলো অসমখন যে ভারতবর্ষৰ ভিতৰত আগবাঢ়ি যাব লাগে অসমখন ভারতবর্ষৰ ভিতৰত প্ৰথম ৰাজ্য হ'ব লাগে ঠিক আছে মই এই বিদেশী প্ৰশ্নটো আমাৰ সকলো কথাত বাধা দিছে আৰপি শর্মা ওয়ান্স ফর অল এই কথাটোৰ সমাধান হ'ব লাগিব আৰু সকলো আৰপি শর্মা সকলো এনআরসি বাধা লগোৱাৰ মন্ত এই তিনিজনে আজি সমগ্ৰ প্ৰক্ৰিয়াটো সংক্ৰান্ত মন্তব্য দিছিল সেই মন্তব্য পিছত আমি বিৰতি ল'ম তাৰপিছত আমাৰ আলোচনা অব্যাহত আছে মই বদৰুদ্দিন আজমল আমাৰ লাইভত থাকিব আৰু সমগ্র সমস্যার উপর প্রতীক হাজারিয়া ডাঙরিয়া আমার তো লাইভ অনুষ্ঠান থাকব কিন্তু আরপি শর্মা তরুণ গগৈ প্রফুল্ল মন্ত্রী কি কলে সে আমি আপনার দেখাব বিচারি এনআরসি গোটে ভারতত এপ্লিকেবল করবেন আর 25 মার্চ 1971 কাট অফ ডেট হব লাগে গোটে ভারত কারণে কিন্তু আজি অসমের যাক বাংলাদেশি পোস্ট 71 খেদাখা বনয় যার নাম এনআরসিত নাই বেঙ্গলত আহিব অলরেডি মমতা দিদি তাত রই আছে একদম পুরা আকলি লবলে হ্যাঁ কেরালাত সোমাব দিল্লিত সোমাব মধ্যপ্রদেশ তামিলনাড়ু সবতে মহারাষ্ট্র সবতে মোটামুটি 5 কোটি বাংলাদেশি ইনফিল্ট্রেটর ভারতত আছে গতি গোটে ভারতে যদি এনআরসি এপ্লিকেবল হয় আর 25 মার্চ 1971 কাট অফ ডেট হয় আর যাক নাম কাটা যাব এনআরসিত না থাকে প্রথমে রাশন কার্ড বাতিল করব লাগবে ভূমিপট্টা যদি কোনোবা আছে নামত বা লড়া ছোৱালী মা দেউতার নামত এইবিল বাতিল হব সরকারি চাকরি করে আছে সরকারি চাকরির পর খেতা খাব লাগিব হ্যাঁ আর যান সা সুবিধা আছে লড়ি যদি সরকারি স্কুল পড়ি আছে এইবিল বাতিল করবি লাগবে গতি ইকোনমিক্যালি যদি আর্থিকভাবে যদি আমি পঙ্গু করব পো নিজে পলাব হয়তো বাংলাদেশ যাব নহলে আরব দেশলে সৌদি আরবে বা কয়েত টয়েত সেফেলে যাব নহলে আর্থিক যেহেতু আর্থিকভাবে যেহেতু সবল শাক পাচলি হাতত গরু ছাগলী হাতত মুরগি কণী সব হাতত গতি আর্থিকভাবে সবল হয়ে থাকবে গতি এনআরসি বলে নাম যেটা কাটা যাব দে শুড বি টোটালি আউটস্টেড ফ্রম ইকোনমিক ফিল্ড আপনি এই কথাটা কেন কলে যে কৈছে যখন বাংলাদেশি আর্থিকভাবে সবল সেই বস্তু আপনি কিহর পর অনুমান করি কেউ আজ শাক পাচলি আজ ঈদের দিনা যেটা ঈদ হয় বাজার শূন্য হয় শাক পাচলি নাই মুরগি নাই ছাগলী নাই হাঁহ কুকুরা নাই পারো নাই কণি নাই রিক্সাওয়ালা নাই ঠেলাওয়ালা নাই ট্রাক ড্রাইভার নাই ট্যাক্সি ড্রাইভার নাই অটো ড্রাইভার নাই গোটে ইকোনমি ইকোনমি গোটে বাংলা ইলিগেল বাংলাদেশি বাংলাদেশি প্রবেশনকারী দখল করে খাই না গোটে ইসলাম ধর্ম নহয় 1 কোটি 10 লাখ ইসলাম ধর্মী আছে 34% তার ভিতর 40 লাখ আছে প্রকৃততে অসমীয়া মুসলমান বেঙ্গলী ভাষী হব পারে বা অসমীয়া ভাষী হব পারে বা বিহারী বা হিন্দি ভাষী হব পারে 40 লাখ প্রকৃততে অসমীয়া মুসলমান আছে থলুয়া মুসলমান যাক আমি কওঁ যোরহাট ডিব্রুগড় তিনিচুকীয়া বা 70 লাখ আছে পিওর বাংলাদেশী যেবিলাক ইনফিল্ট্রেটর্স আপোনালোকৰ দলে এটা কথা কৈ থাকে আপোনালোকৰ দলে কয় যে 1971 25 মার্চক লৈ অসম প্রফুল্ল মহন্তহঁতে এটা ঐতিহাসিক ভুল কৰিছিল এতিয়া আপুনি কিন্তু সমগ্র দেশৰ কাৰণে সেই দায়িত্ব কৰিবলৈ কৈছে গতিকে দেশে কিন্তু ভুল নকৰে নাই দেশে ভুল নকৰে নহয় কাৰণ কি হ'ল অলৰেডি আসাম একৰ্ড লিগেলি পার্লামেন্টে একচেপ্ট কৰি ল'লে সুপ্রিম কোর্টে একচেপ্ট কৰি ল'লে সর্বানন্দ সোণোৱাল জাজমেন্ট 2005ত আসাম একর্ডক একচেপ্ট কৰি ল'লে এটা লিগেল আইনী মান্যতা দি দিলে কানুন হিসাবে আর 1986 চনে যেটা নাগরিক আইন সংশোধনী হল তাত 1966-71 10 বছর কারণে ইলিগেল মাইগ্রেন্ট থাকবে তো নাগরিক হয়ে যাব তার মানে 25 মার্চ হেজ বিন একসেপ্টেড বাই দি সুপ্রিম কোর্ট এস কাট অফ ডেট ইন সর্বানন্দ সোণোৱাল কেস আর সিটিজেনশিপ অ্যাক্ট 1986 অ্যামেন্ডমেন্টত 71 হেজ বিন একসেপ্টেড কাট অফ ডেট গতি আইনী জামা অলরেডি পিন্ধুয়া হল গতি যেহেতু এই ভারতের পার্লামেন্টে পাস করা আইন অসমের এসেম্বলি পাস করা আইন নহয় গতি গোটে ভারতত এই এপ্লিকেবল হব লাগে আর
গোটেই ভাৰতৰ পৰা এই পাঁচ কোটি বাংলাদেশী ইয়াৰ পৰা বহিষ্কাৰ কৰি পঠাই দিব লাগে। বদ্ৰুদ্দিন আজমৰ নাম নাই এনআৰচিত, কি নাই বদ্ৰুদ্দিন আজমৰ নাম হয়তো ভুলবশতঃ থাকিছে, এইটো নাম নথকা নহয়, এইটো আহিব, এইটো ক্লেইম কৰিব, কোনোবা হয়তো ভুলবশতঃ থাকি গৈছে। ভেৰিফিকেশ্যনটো মোৰ কথাটো হৈছে কি, পুনৰতে আৰম্ভ হ'ল, পুনৰতে আৰম্ভ হোৱাৰ পাছত সোতৰলৈকে দুবছৰ হ'ল, 40,000 মানুহে যদি কৰে কাম দিনে এটা দুটা কৰিলেও দেখোন হৈ গ'ল, 40,000 মানে ডেইলি 40,000 দুটাকৈও যদি হয় 80,000 হয়, তে ইমান দিনত কিমান হ'ব খবৰ লৈছোঁ, হে 600 দিনত কিমান তাতকৈ বহুত হৈ যাব পালে, তাৰমানে গভৰ্ণমেণ্টে যিটো ছিৰিয়াছনেছ ল'ব লাগে সেইটোতো লোৱা নাই, মই কথাটো শ্ল' তেওঁলোকে কৰিছে, মই এইটোৱে তাৰ পাছত মই এতিয়া এটা কথা ক'ব বিচাৰিছোঁ যে গভৰ্ণমেণ্টে য'ত কি কয় সন্দেহযুক্ত সেইটো এৰিয়াত জোৰ দিব লাগিছিল নে আপাৰ আছামত জোৰ দিব লাগিছিল, য'ত ক'ত য'ত জয় য'ত ইনচাৰ্জেঞ্চি তাতে লাগে, য'ত বিদেশী আছে তাত জোৰ দিয়া নাই, য'ত বিদেশী নাই তাত জোৰ দিয়া কি মানে আছে, কথাটো বুজানে, তেওঁলোকে জোৰ ক'ত দিব লাগিছিল, মষ্ট ভেৰিফিকেশ্যন কামটো ষ্টাৰ্ট কৰিব লাগিছিল, আমি যেনেকৈ পাইলট প্ৰজেক্ট ক'ত কৰোঁ, বৰপেটা নগাঁও বা হেৰিত আজি গোটেই সেই এৰিয়াবিলাকত হোৱা নাই, বৰাকতো হোৱা নাই, আপাৰ আছামতো দৰকাৰ নাই, আপাৰ আছামত দেৰিকৈ দিয়াব লাগিল, কেতিয়াবা হ'ব পাৰে, কেতিয়াবা মানে এনেকুৱা কথা যে লিংকেজ কোনোবাই হয়তো দিব পৰা নাই বা লিংকেজ দিব পাৰিলেও বিভিন্ন কাৰণত হয়তো বা অমনোযোগিতাৰ কাৰণেও নাম বাদ পৰিব পাৰে, গতিকে এখন শুদ্ধ তালিকা প্ৰস্তুত কৰোঁতে অসম চুক্তি আধাৰত কৰিলে সেই অভিযোগবিলাক নাথাকিব, কাৰণ এটা সময়ত ভোটাৰ তালিকা সংশোধন কৰোঁতে মহেন্দ্ৰ মোহন চৌধুৰী অসমৰ মুখ্যমন্ত্ৰী আছিল, তেওঁ পাঞ্জাবৰ ৰাজ্যপাল আছিল, তেওঁৰ নামো ভোটাৰ তালিকাৰ পৰা বাদ দিছিলে, আৰু ঠিক তেনেকৈ অসমৰ এজন ভাল সাহিত্যিক ৰাষ্ট্ৰপতিৰ নমিনেটেড ৰাজ্যসভাৰ সদস্য আছিল, তেখেতৰ নামো ভোটাৰ তালিকাৰ পৰা বাদ পৰিছিল, গতিকে সেইকাৰণে দুই এটা তেনেকুৱা ভুল হ'ব পাৰে আৰু সেই ভুল নাইকিয়া কৰিবৰ কাৰণে প্ৰশাসনিক ব্যৱস্থা ল'ব বা এন আৰ চি কৰ্তৃপক্ষই ব্যৱস্থা হাতত ল'লে তাক হয়তো এৰাই চলিব। আমি আলোচনা কৰি আছোঁ এন আৰ চিৰ ওপৰত যে এন আৰ চি খচৰাখন 31 ডিচেম্বৰ নিশা প্ৰচাৰ হ'ল, ইয়াৰ মাজতে বহু ৰাজনীতিবিদৰ নাম বাদ পৰিল, বহু লোকৰ নাম বাদ পৰিল, কিন্তু সমগ্ৰ অসমবাসীয়ে বিশেষকৈ যিসকলৰ নাম খচৰাত প্ৰকাশ নাপালে তেখেতসকলে যথেষ্ট ধৈৰ্য সহকাৰে অপেক্ষা কৰিলে পৰৱৰ্তী খচৰা প্ৰকাশ হ'ল। আমাৰ এই বিষয়ে ষ্টুডিঅ'ত আলোচনা কৰিবলৈ কেইবাজনো অতিথি উপস্থিত আছে, আমাৰ লগত আছে বিজেপিৰ ৰূপম গোস্বামী, কংগ্ৰেছৰ উপস্থিত আব্দুল খালেক, আমাৰ লগত কংগ্ৰেছৰ আন এজন বিধায়ক নুৰুল হুদা উপস্থিত আছে, যিজনৰ নাম এইবাৰ খচৰা তালিকাত প্ৰকাশ নাপাল, AIDF-ৰ আমিনুল ইছলাম বিধায়ক, তেওঁৰ নামো কৰ্তন হৈছে, হাফিজ সজিদ চৌধুৰী আছে, অসম গণ পৰিষদৰ হৈ কুমাৰ দীপক দাস আছে, আৰু সুপ্ৰিম কোৰ্টত এই বিষয়ে গোচৰ ৰুজু কৰা মতিউৰ ৰহমান আমাৰ লগত আছে। আমি আলোচনা কৰি আছোঁ যে এই এন আৰ চিয়ে প্ৰমাণ কৰিব নেকি আমি ভাৰতীয় হয় নে নহয়। এন আৰ চিক লৈ যিসকল ৰাইজৰ যিখিনি প্ৰশ্ন আছে, যাৰ যাৰ নাম তালিকাত প্ৰকাশ পোৱা নাই, তেওঁলোক চিন্তা কৰিব নালাগে, আৰু কিছু সময়ৰ পিছতেই এন আৰ চিৰ মুখ্য সমন্বয়ক প্ৰতীক হাজৰা আমাৰ লগত পোনপটীয়া সম্প্ৰচাৰ থাকিব, তেখেতৰ পৰা আমি সমগ্ৰ কথা জানিবলৈ চেষ্টা কৰিম। কিন্তু এই মুহূৰ্তত নতুন দিল্লীৰ পৰা আমাৰ লগত পোনে পোনে সংযোগ স্থাপন কৰিছোঁ AIDF-ৰ নেতা বদৰুদ্দিন আজমল। আজমল ডাঙৰীয়া, প্ৰথমে নৱবৰ্ষৰ শুভেচ্ছা আপোনাক জ্ঞাপন কৰিছোঁ। নমস্কাৰ। নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজমল ডাঙৰীয়া। আপোনাকো থাকিল। নৱবৰ্ষৰ প্ৰথম দিনটোতে যি খচৰা প্ৰকাশ পালে, আপোনাৰ পৰিয়ালৰ নাম নাই, আপোনাৰ নাম নাই, আপোনাৰ ভাইটিৰ নাম নাই, আপুনি কি ক'ব বিচাৰে, বেয়া দিন আপোনাৰ বাবে? এইটোত আমাৰ একো ক'ব লগা নাই, কাৰণ ছেকেণ্ড লিষ্ট আমি বাট চাই আছোঁ, আৰু ছেকেণ্ড লিষ্টত আমাৰ 100% আমাৰ আশা আছে, আমি যেতিয়া ভাৰতীয় মানুহ আমাৰ ভয় খোৱাৰ কোনো একো নাই, আমাৰ আজি অহা নাই কালি আহি যাব, খালাচ, এটা ইমান চিন্তাৰ কথা নাই মোৰ হিচাপে। কিন্তু আপোনাৰ দৰে শীৰ্ষ ৰাজনীতিবিদৰ নাম নাই, নুৰুল হুদাৰ দৰে নেতাৰ নাম নাই, তৎসত্বেও খচৰাখন ভাল হৈছে বুলি আপুনি ভাবেনে? আঙ্গুৰ লতাৰ নাম নাই, শিলাদিত্যৰ নাম নাই, আমিনুল ইছলামৰ নাম নাই,
খসড়া প্রক্রিয়াটো সঠিক হৈছে বুলি আপুনি ভাবে না মোৰ হিচাপে এইটোৰ ভিতৰত এনে যদি এইটো কোনো পলিটিকাল পাৰ্টিৰ আণ্ডাৰে হলে হয় যদি বিজেপিৰ আণ্ডাৰে বা কংগ্ৰেছৰ আণ্ডাৰে আমি নামানো হয় হইলে যেতিয়া এইটো আলহামদুলিল্লাহ 100% আমাৰ সুপ্ৰিম কোৰ্টৰ আণ্ডাৰত এইটো হৈ আছে আমাৰ ন্যায়ালয়ৰ ওপৰত আস্থা আছে সুপ্ৰিম কোৰ্টৰ ওপৰত আস্থা আছে আৰু আমাৰ আশা আছে যে যেতিয়া যিমান মানুহৰ নাম অহা নাই এই মানুহ প্ৰকৃতিয়ে ভাৰতীয় কল যিসকল আছে সেইসকলৰ নাম আহিব আৰু আমি ভাৰতীয় মানুহ আমাৰ আহিব বুলি আমি নিশ্চয় এইটো আমি বেফিকৰ আমাৰ কোনো চিন্তাই নাই অৰ্থাৎ আপুনি ক'ব বিচাৰে যে প্ৰকৃত ভাৰতীয় নাগৰিকৰ কোনো চিন্তাৰ কাৰণ নাই চিন্তিত হোৱাৰ কোনো কাৰণ নাই মোৰ হিচাপে হ'ব নালাগে মোৰ হিচাপে হ'ব নালাগে একো হ'ব নালাগে কাৰণে নাম আল্টিমেটলি আহিব আৰু আমাৰ পাৰ্টিৰ পলিচিও আছে যে কোনো এজন ভাৰতীয় মান নাম খুটিব নালাগে আর কোনো এজন বিদেশী মান সোমাব নালাগে এটা আমার পার্টির পলিসি আগর পড়া এটা যি হব তারপর দেখা যাব ফাইনাল হওয়া নাই কিন্তু বরপেটাত দেখা গেছে যে কেবল 38% লোকের নামে তালিকাত উলাইছে এই বিষয়ে আপনি কি কব বিচার বরপেটার নিচিন স্পর্শকাতর জেলাত 38% লোকের নামে খসড়া তালিকাত প্রকাশ করা হয়েছে এটা বহুত জায়গাত কম হয়েছে আজি আমার কি নাম হাইলাকান্দির ইতিহাস আমি শুনেছি 25% হয়েছে তারপর করিমগঞ্জের 38% হয়েছে আমার যে বাজুত আছে কিনা কাছাড়র ডিস্ট্রিক্ট কাছাড়র 30% হয়েছে তো এইসব হয়েছে বলে আলটিমেটলি যেতালেকে আমার সেকেন্ড লিস্ট না হয় আমি কোনো মন্তব্য না করাটা ভাল আর আমি মেইন আমি আপনার মাধ্যমত এটাই কথা আমি আহ্বান দিবার কারণে বিচারি আছো যে গোটে অসমৰ মানুহ মুসলমান হোক হিন্দু হোক যে কোনো ভাষা ভাষী যে কোনো পলিটিক্যাল পার্টি হোক নহোক কোনো মানুহে কোনো চিন্তিত হব নালাগে আমি সেকেন্ড লিস্টৰ অহার পিছত কোনো যদি রিয়েকশন কার থাকে দিব লাগে আর শান্তি রাখব লাগে আমার অসমত শান্তি লাগে আর এইটো মোর একটা ডাউট আছে 1% বা 0% কিছু মানুষ দলাল সকল উলাই যায় আপনার সব জায়গা বহুত মানুষ উলাই যাব পারে নতুন নতুন দোকান খুলি যে যদি আপনার ইমান টাকা দে আপনার সেকেন্ড ডিস্ট নাম আহি যাব গরিব মানুষ পয়সা দি দিব পারে এই রাস্তাটো সরকারে বন্ধ করব লাগে গভর্নমেন্টের এইটির উপর নিয়ন্ত্রণ রাখব লাগে আপনার মিডিয়াও এইটোর উপর মর হিসাবে নিয়ন্ত্রণ রাখব লাগে যে কোনো দলালির কোনো ধান্দা আরম্ভ নহোক এইটো যদি হয় তো গরিব মানুষের বহুত ক্ষতি হয়ে যাব কিছু সময় আমাকে আগে আমি দেখাইছিল যে আর পি শর্মায় কৈছে যে সমগ্র দেশত NRCর ব্যবস্থা করব লাগে আর প্রায় ইয়াত 90 লাখ 60-70 লাখ বাংলাদেশে আছে বলে দাবি করেছে আপনি কি কয় আর পি শর্মার বক্তব্যের উপর হলো চাওক এতিয়া কমসে কম যে লিডার সকলে আগত কিছুদিন আগে শীলা দত্ত কৈছিল আজি আপনি কৈছে আর পি শর্মায় কৈছে মোর হিসাবে যখন পলিটিক্যাল পার্টির সকল প্রতিনিধি সকল আছে নিজের পার্টির ইজ্জত রক্ষা করে কমসে কম এইসব মাত NRCর লিস্টটু প্রকাশ হওয়ার পিছত কমসে কম নিজের নিজের মুখটু বন্ধ করে দিব লাগে অসমত আমার শান্তি লাগে আর এই শান্তির কারণে সব চুপ থাকিব লাগে সেকেন্ড লিস্টর বাট চাব লাগে তারপর যদি কিছু থাকে কাইনি আইনি মাধ্যমে মানুষ যাব যাবলেই দিব লাগে এতিয়া এই NRCর ডি ভোটারের নাম সন্নিবিষ্ট হয়েছে নাকি আপনি কিভাবে ডি ভোটারের নাম সুমাইছে নাকি খসড়াত NRCর খসড়াত না সেটা তো হাজার হিসাবে কব এটা কোনো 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 প্রভাব তো হব পারে কেনে 10 বরস ভোট দিব নয় এই সকলে এটু প্রবলেম আছে তো হাজার হিসাবে এটু বেশি মর হিসাব ভাল করে জবাব দিব পারিব কি হয়েছে কি হওয়া নাই কিন্তু আজি সন্ধ্যা আপনি নতুন দিল্লির সংবাদ মেলত ডি ভোটারের বাবে প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈক দোষারোপ করেছিল কিয় তরুণ গগৈক আপনি দোষারোপ করেছে সব ডি ভোটার AGP যেতিয়া আহিছিল AGP টাইমত আরম্ভ হয়েছে আপনি জানে দাদা তারপর সি অকল যেতিয়া গৈছে মহন্ত সাহ 1,60,74,000 ডি ভোটার আছিল কংগ্রেস অহার পিছত 15 বরস থাকিয়ে যেতিয়া গল এইটো 5 লাখ হয়ে গল তো এইটোর কারণে যুগরি আমি কাক করব লাগে মাজত 15 বরস পাইছে ইকলে যদি বিচারিছিল তেখেতর সেম মেইন ভাল ইন্টেনশন আছিল এইসব শেষ করে দিব পারিলে হয় বলে করা নাই এইটোর কারণে আমি কংগ্রেসে যুগরিয়া করেছো শেহতীয়াভাবে শিলাদিত্য বা আর পি শর্মায় NRCর খসড়া প্রকাশ পাওয়ার পিছত যেগুলো মন্তব্য করেছে সেই মন্তব্যের ওপর আপনার প্রতিকারক আপনার মন্তব্য কি এইবর ক্ষতিকারক মন্তব্য নহয়নে শিলাদিত্য হোক আর পি শর্মা হোক বিলকুল ক্ষতিকারক হব এতিয়াও বন্ধ করব লাগে নহলে গভর্নমেন্টে এই মানুষবিলাক এরেস্ট করব লাগে এতিয়া শিলা দত্ত কিমান দিনের পর আপনাদের দেখি আছে যেমন টেলিভিশন ইন্টারভিউ দিয়ে আছে এটু জুই লাগাবর কারণে দিয়ে আছে এই মানুষজনক এতিয়ালেকে সরকারে এরেস্ট করা নাই সেইটা তাজ্জবর কথা এটু কোয়েশ্চন মার্ক একদম সিধা জেলত দি দিব লাগে তারপর অসমত শান্তি এনেই আহি যাব যদি কোনো এটা ঘটনা অসমত ঘষে এইটোর কারণে শিলাদিত্য 1 নম্বর আর যদি আর পি শর্মা আপনার যেন কই আছে মতলব কইছে আমি আপনার কথা হাসা মানিছো তে আর পি শর্মারও কোনো না কোনো ব্যবস্থা সেন্ট্রাল গভর্নমেন্ট হোক স্টেট গভর্নমেন্টে নিরাপত্তার কারণে শান্তি থাকার কারণে এটু আমি আগত দেখিছো
দুই মাস আগত বোধ হয় আমার চিফ মিনিষ্টার হিসাবে কইছে যদি কোনো মানুষ বিরুদ্ধে মাতে তো এইটো এন্টি ন্যাশনাল হিসাবে আমি অ্যারেস্ট করিম আজিলেকে এই মানুষবিলাক অ্যারেস্ট করব নয় নাকি ঠিক প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ সমগ্র প্রক্রিয়াতে অসন্তুষ্টি ব্যক্ত করেছে কৈছে আপনার দরে নেতার নাম নাই নুরলুদার দরে নেতার নাম নাই বহু রাজনীতিবিদর নেতার নাম নাই অসন্তুষ্টি ব্যক্ত করেছে এই প্রসঙ্গে আপনি বুঝা নাই কি কৈছে গগৈ সাহেব গগৈ স্যারে কৈছে যে যদি খসড়া প্রকাশ পাইছে খসড়া সন্তুষ্টি প্রকাশ করা নাই যদি গতি হয়েছে আর কৈছে আপনার দরে নেতা বা বহু রাইজর প্রতিনিধির নাম কর্তন গৈছে আপনি কি কয় গগৈ অসন্তুষ্টি ব্যক্ত করেছে খসড়া নকশাউক এই তরুণ গগৈ সাহেবে মাঝে পনেরো বরস পাইছে সুপ্রিম কোর্ট কিয় আহিব লাগিছে যেতিয়া তরুণ গগৈ সাহেবে এই পালন করা নাই তরুণ গগৈ ডিউটি আছিল এই এন আর সি প্রতিক্রিয়াটা সেই সময় শেষ করে দিব লাগিছিল এইটো না হওয়ার কারণে 2015 গৈ সুপ্রিম কোর্ট বাধ্য হয়েছে দেখিছে এই পলিটিক্যাল পার্টিবিলাকের যি হোক কংগ্রেস হোক বিজেপি হোক কারো উদ্দেশ্য ঠিক নাই এইটোর কারণে সুপ্রিম কোর্টে হস্তক্ষেপ করেছে আর করার কারণে আমি ইমান ত্রিশ বত্রিশ বছর আমি যে বাট চাই আসলো এন আর সি প্রিপেয়ার হব লাগে আর এন আর সি ক্লিয়ার হব লাগে বিদেশীর নামটো আমার সোমাব নালাগে দেশকী মানুষ নাম কাটিব নালাগে এইটো ক্লিয়ার হয়েছে আমি সবাই আদরণি জানাব লাগে আমি ইতিহাস দিয়ে এজনে আরো বড় আরজনের উপর দোষ দিওঁ একজনে আনজনের উপর দোষ দিওঁ নিজের কি করেছে পনেরো বছর পিছত কিয় হারিলে সেইটাও চাব লাগে তেখেতে এইসব কথা আজি মাতার নাই মর হিসাবে আমি এতিয়া গোটে অসমত কি হিসাবে সব লিডার সকলে নিজের এটিটিউড চেঞ্জ করে অসমত শান্তি রাখব লাগে সেকেন্ড লিস্ট অহালৈকে আমি চুপচাপ থাকিব লাগে সাপোর্ট করিব লাগে সুপ্রিম কোর্টক সাপোর্ট করিব লাগে হিন্দু বাংলাদেশিক হিন্দু বাংলাদেশিক নাগরিকত্ব দিয়া নাগরিকত্ব দিয়া সংকটত আপনি কি কব বিচার সকলে এতিয়া তো বিজেপি গভর্নমেন্টে এই হিসাবে ডিসিশন লই লৈছে হ্যাঁ খালি এতিয়া নেক্সট আমার যে পার্লামেন্ট হইব এই সেশনত সিটিজেন অ্যামেন্ডমেন্ট বিল সকলে পাস করে লব পাস করে লওয়ার পিছত এতিয়া আমি অসমিয়া রাইজে হিন্দু হোক মুসলমান হোক যে কোনো জাতির হোক আমি অসমিয়া হিসাবে আছো এতিয়া বিজেপিয়ে এইটো বিচারি আছে যে ইয়ার পৰা বাংলাদেশ কিমান লাখ চল্লিশ লাখ বিশ লাখ বিদায় করে দিব আর তারপর বেঙ্গলী ভাই সকলক লই আনিব এইটো হওয়ার পিছত অসমিয়া জাতির কোনো ভাবুকি আহিব নেকি অসমিয়ার কালচারের কোনো ভাবুকি আহিব নেকি অসমিয়ার ল্যাঙ্গুয়েজের উপর কোনো আহিব নেকি সেইটো আমি সব অসমিয়া ভাই সকলে ইরেসপেক্ট অফ কাস্ট ক্রিড এন্ড রিলিজন আমি বহি চিন্তা করব এটা পঞ্চায়েত সচিবর মানে যাম পঞ্চায়েত সচিবর প্রমাণপত্র গ্রহণ করব লাগে না নাই সেই সংকটে আপনি কি কয় যেটো বিশেষকৈ মুসলিম মহিলা সকল সমস্যাত পৰিছে বুলি কৈছে না আমাৰ ওচৰত এনেকুৱা কোনো তথ্য নাই আমি সবে এক কামত আছিলোঁ যে এই আমাৰ যে খসড়া যেটো আছে এইটো পাব্লিশ হওক তাৰপিছত যেতিয়া ছেকেণ্ড হৈ যাব তাৰপিছত আমি ডিটেইলছত যাম কি হ'ল কি হোৱা নাই সেই টাইমত আমি চিন্তা আপুনি সংখ্যালঘু ৰাইজক কিবা আবেদন কৰিব বিচাৰিব না সেইটো মই আপীল কৰি আছোঁ আৰু খাস কৰি লিডাৰসকলক শিলাদিত্য শৰ্মাৰ নিচিনা আৰ পি শৰ্মাৰ নিচিনা যে এই টাইম আমি গোটেই অসমবাসীসকলে এক হৈ থাকিব লাগে সবৰ উদ্দেশ্য হ'ল আপোনালোকৰ উদ্দেশ্য হ'ল যে যদি বাংলাদেশ থাকে ইয়াৰ পৰা যাব লাগে যদি আমাৰ দেশী মানুহ আছে কাৰ নাম কাটিব নালাগে এই টাইমত আহি এই উত্তেজিত ভাষণবিলাক 98% মুছলমান বাংলাদেশী আৰু কোনে কি কৈ আছে আৰু এইসব কৰিব নালাগে আৰু যদি কেউ কৰে চৰকাৰে ইসকলক ইমিডিয়েটলি ইসকলৰ মুখ বন্ধ কৰিব লাগে ধন্যবাদ আজমল ডাঙৰীয়া বহুত বহুত ধন্যবাদ আজমল ডাঙৰীয়া বহুত বহুত ধন্যবাদ মতিউর রহমান আমাৰ লগত আছে যে মতিউর রহমান মই আপোনাৰ ওচৰত যাওঁ যে এই খসড়া যখন ইয়াত এটা কব কথা কবলগীয়া আছে আপনি কব মই আপোনাৰ ওচৰত যাম হেৰি ডাঙৰ মই বেছি বিতৰ্কৰ মাজত নাযাওঁ মই বেলেগ এটা বিষয় লৈ যাব বিচাৰিছোঁ মতিউর রহমান কব দিছোঁ মই সুযোগ দিম আজমল ডাঙৰীয়া হৈ প্ৰতিনিধি উত্তৰ দিবলৈ তেওঁলোকৰ প্ৰতিনিধি আছে মই মই যাম এক মিনিট মতিউর রহমান ডাঙৰীয়া ঠিক মতিউর রহমান ডাঙৰীয়া মই এইখন যিখন তালিকা খসড়া তালিকা প্ৰকাশ পালে এই খসড়া তালিকাখন এতিয়া আপুনি এতিয়াও সাংবিধানিক কোর্টের উপর আপনাদের আশা প্রকাশ করেছে যদিয়ে সাংবিধানিক কোর্টে 71 ভিত্তি বছর করে তেনলে এই খসড়াখনের জড়িয়ে সচাকৈ আমি বিদেশী খেদিব পাৰিম নে যদি খেদিব পাৰিম আপনি ভাবে না যে কিমান বিদেশী আমি খেদিব আপনি কি ধারণা আছে মতিউর রহমান আমি এতিয়াও আশাবাদী ভারতের উচ্চতম ন্যায়ালয়ের পাঁচজনীয়া সাংবিধানিক বিচারপীঠে সংবিধানের গণ্ডির ভিতর আর সংবিধানের নীতি নিয়মের আধারতেই বিদেশী নাগরিকের সমস্যা আর রাষ্ট্রীয় নাগরিকপঞ্জীর ভিত্তি বছরটোর একটা চূড়ান্ত সিদ্ধান্ত মানে তেওঁলোকে ঘোষণা করব আর আমি এই এপ্রিল মাহৰ ভিতৰতে হব বলে আমি আশা করছো আর এই ফার্স্ট উইকতে আমি আকৌ মুখ্য ন্যায়াধীশক আমি স্পেশিয়াল এপিল করিম এতিয়া যেহেতু ইন্টেরিয়াম অর্ডারের ভিত্তিত এই খসড়া প্রকাশ করেছে আর তাকো আংশিক আর তিনিটামান স্টেজত গতি এইলৈ আমি মন্তব্য দিয়ার কোনো প্রশ্ন আসলতে নাই কারণ যেহেতু ফাইনাল ভার্ডিক দিব কনস্টিটিউশনাল বেঞ্চে তে কনস্টিটিউশনাল বেঞ্চেহে ফাইনাল ঠিক করব আর
সাউ এই গুছৰটো প্ৰায় না কনসিস্টেন্সি যদি ফাইনাল ভাৰ্ডিক্ট দিয়ে তেনহলে 31 ডিসেম্বৰ ভিতৰত খসৰা প্ৰকাশ কৰিবলৈ দিয়াৰ উদ্দেশ্য কি আছিল হেইটোইটো আটাইতকৈ দুৰ্ভাগ্যজনক আজি যদি আজি এইটো আপুনি এটা উচিত প্ৰশ্ন কৰিছে যে আজি যদি ফ্ৰান্স মানে জাপান চীন ৰাছিয়া কোৰিয়া ইত্যাদি পৃথিৱীৰ ৰাষ্ট্ৰসমূহত এখন দেশৰ সাংবিধানিক বিষয় লৈ সাংবিধানিক কমিশালৈ সাংবিধানিক বিচাৰপীঠত যিবিলাক গোচৰ যায় 3 মাহ আৰু 6 মাহৰ ভিতৰতেই এইটোৰ চূড়ান্ত সিদ্ধান্ত হয় কিন্তু এইখন ভাৰত এখন ডাঙৰ উপমহাদেশ বুলি কৈছে কিন্তু এইটো দুৰ্ভাগ্যজনক যে কনষ্টিটিউচনেল মেঞ্চত আজি 3 বছৰ পৰি আছে এই গোটেই বিষয়টো গতিকে সেইকাৰণে ভাৰতৰ ন্যায় ব্যৱস্থাৰ ওপৰত জনগণৰ যিটো আস্থা এইটো এটা সন্দেহৰ প্ৰশ্নলৈকে গুচি গৈছে কাৰণ চাওক আমি মহাসংঘই কনষ্টিটিউচনেল বেঞ্চটো আমি বিচৰা নাই আমি কোৰ্টৰ দ্বাৰস্থ হৈছিলোঁ যে অসমৰ বিদেশী সমস্যাৰ সমাধান হ'ব লাগে শুদ্ধ এখন NRC প্ৰস্তুত হ'ব লাগে আমি সেইটো বিচাৰিছিলোঁ আৰু খিলঞ্জীয়াৰ মানে যিটো অধিকাৰ সেইটো সুৰক্ষিত হ'ব লাগে ঠিক গতিকে দুজনীয়া যি আপোনাৰ ৰোহিণ্টন নাৰিমান আৰু ৰঞ্জন গগৈৰ বিচাৰপীঠেহে সাংবিধানিক বিচাৰপীঠলৈ পঠিয়াইছে তেতিয়াহ'লে তেওঁলোক ন্যায়াধীশ তেওঁলোকে গোটেই বিষয়টোৰ গভীৰতা উপলব্ধি কৰি নিশ্চয় পঠিয়াইছে গতিকে আজি সাংবিধানিক বিচাৰপীঠে ফাইনেল নকৰাকৈ এই দুজন মাননীয় ন্যায়াধীশেও তেওঁলোকেও সাংবিধানিক বিচাৰপীঠৰ সিদ্ধান্তলৈ অপেক্ষা নকৰি ততাতৈয়াকৈ মানে 31 ডিচেম্বৰ প্ৰকাশ কৰিব দিছে এইটোতো এটা মানে ন্যায় ব্যৱস্থাৰ ন্যায় ব্যৱস্থাৰ প্ৰতি এটা প্ৰশ্নবোধক চিন কাৰণ তেওঁলোকে কৰিছে আৰু ইণ্টাৰিয়ামৰ আহিলে উত্তৰ দিব নোৱাৰিলে এই কোটি কোটি টকা খৰচ কৰি খালেক ডাঙৰী আপুনি কিবা আপুনি কিবা ক'ব বিচাৰিছে ঠিক ঠিক আজমল ডাঙৰী প্ৰথম কথা হৈছে প্ৰথম কথা মতিউৰ ৰহমান ডাঙৰীয়া যিখিনি প্ৰশ্ন উত্থাপন কৰিছে সেইখিনিৰ উত্তৰ উচ্চতম ন্যায়ালয়ে দিব পাৰি ঠিক আছে সেইখিনি প্ৰশ্ন মই ইয়াত আলোচনা কৰিব খোজো না এইকাৰণে কাৰণ তেখেতে উচ্চতম ন্যায়ালয়ক জগৰীয়া কৰিছে উচ্চতম ন্যায়ালয়ে উত্তৰ দিব আমাৰ আইন আদালতৰ ওপৰত আস্থা আছে মহামান্য উচ্চতম ন্যায়ালয়ৰ ওপৰত আস্থা আছে উচ্চতম ন্যায়ালয়ে অসমৰ ৰাইজক এখন শুদ্ধ NRC দিব সেই বিশ্বাস আমাৰ আছে আজমল ডাঙৰীয়াই বহুত বিভ্ৰান্তিকৰ কথা কয় এতিয়া ৰূপম গোস্বামী ডাঙৰীয়াই বেয়া পালেও ক'ব লাগিব আজমল ডাঙৰীয়াই বিজেপিৰ সুবিধা যিটো কথা নহ'ব সেইটো কথা কৈ দিয়ে আৰু NRC ৰ'ব আপুনি ক'ব আৰু NRC ক্ষেত্ৰত চাওক আমাৰ দিনত আৰম্ভ হৈছিল আজি 1985 চনৰ 15 আগষ্টত চুক্তি স্বাক্ষৰ হৈছে আৰু 2000 অসম গণ পৰিষদৰ 2খনকৈ চৰকাৰ হৈছে ইয়াৰ আগত বিজেপিৰো চৰকাৰ হৈছে তেখেতসকলে কৰা নাই কিন্তু আমাৰ ডক্টৰ মনমোহন সিং প্ৰধানমন্ত্ৰী হৈ থাকোঁতে তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈ থাকোঁতে 2005 চনত অসম ছাত্ৰ সন্থাৰ লগত হোৱা আলোচনাত এই প্ৰক্ৰিয়া আৰম্ভ হৈছিল আমি পাইলট প্ৰজেক্ট আৰম্ভ কৰিছিলোঁ যদি আজমল ডাঙৰীয়াৰ দলে বিধি পঠালি নিদিলেহেঁতেন আমাৰ কাম বহুত আগুৱাই গ'লে আজি সেই ৰহিম খানকে কিন্তু আপোনালোকে আঁকোৱালি লৈছে কংগ্ৰেছ দলে এইটো নাপাহৰিব আপোনালোক কংগ্ৰেছ UDF এটা মুদ্ৰা ইপিঠি সিপিঠি আজি আপুনি শুনক অসমৰ ৰাইজে জানে অসমৰ ৰাইজে ভালদৰে জানে গতিকে সেই কথা আপুনি কৈ লাভ নাই বুজি পাইছে নাই হিমন্ত বিশ্ব শৰ্মাই অসম আন্দোলন বিৰোধিতা কৰা নাছিল তেওঁ অসম আন্দোলন পাৰ্ট আছিল কংগ্ৰেছে অসম আন্দোলন বিৰোধিতা কৰিছিল আপুনি কি কথা ক'ব হে আপোনালোকে 855 জনক মাৰিলে তাৰ ভিতৰত আপুনি কি কথা ক'ব আহিছে আপোনালোকে কি আজি দেশপ্ৰেম আমাক শিকাব আহিছে দেশপ্ৰেম আপোনালোকে কেনেকে কৰিছিল আপোনালোকে এই কথাটো অসম আন্দোলনত দেখা পাইছে অসম আন্দোলনৰ মানুহে দেখা পাইছে আপুনি কি কথা ক'ব আহিছে আপুনি আমাক শিকাব নালাগে আপুনি আমাক শিকাব নালাগে কি চতুৰালী দীপক দা মই কথাটো স্পষ্ট কৰিবলৈ কংগ্ৰেছ দলক NRC কৰিবলৈ কোনে মানা কৰিছিল সুযোগ তেওঁলোকৰ হাতত আছিল তেওঁলোকে নকৰিলে আজি তেওঁলোকে কিয় আপনার সাহায্য করবে আমি আরাম আজি তরুণ গগৈ কি কইছে
যে আজি আপোনাৰ আমি আপোনালোকে আপোনাৰ সমৰ্থন কৰি আৰম্ভ কৰিলে আৰম্ভ কৰিলে গপৰ আৰম্ভ কৰিলে বিজেপি অসমৰ বিৰোধী কিন্তু কৰিছে কি বৰপেটা আৰু তেওঁলোকে ছয়গাঁও আৰু গোৱালপাৰা তিনিটা জেগাত তেওঁলোকে গণ্ডগোল হৈছে বৰপেটাত আৰু গণ্ডগোল কৰাইছেও কিন্তু পাৰ্লিয়ামেণ্টত মই থিয় হৈ প্ৰশ্ন কৰিছিলো চৰকাৰক কংগ্ৰেছ চৰকাৰক যে আপোনালোকে বৰপেটাত গণ্ডগোল ছয়গাঁৱত ক'ত গণ্ডগোল হৈছে আপোনালোকে কিয় বন্ধ কৰিছে কি কাৰণ বন্ধ কৰিছে আপোনালোকে তেতিয়ালৈকে প্ৰশ্ন উত্তৰ দিব পৰা নাই আৰু তেওঁলোকে কৈছে যে আমি সোনকালে কৰিম কিন্তু নকৰিলে নকৰিলে নকৰি নকৰি তেওঁলোকে পেলাই ৰাখিলে আৰু 2013 চনত যেতিয়া সুপ্ৰিম কোৰ্টত সেই গোটেই তেওঁলোকে নিজে ইণ্টাৰফেয়াৰ কৰি তাত তাত কোনো পিটিশ্যনো জনা নাই যিখন পিটিশ্যন আছিলে সেইখন বেলেগ পিটিশ্যন সেই পিটিশ্যনত ইণ্টাৰফেয়াৰ কৰি সুপ্ৰিম কোৰ্টে কৈছে যে প্ৰথম আমি NRC কৰিম আৰু সুপ্ৰিম কোৰ্টৰ মহামান্য আদালতে লোৱা সিদ্ধান্তৰ ভিত্তিত এই কাম হৈছে কংগ্ৰেছে আজি কেৰি ল'ব বিচাৰিছে আমাৰ দিনত বাণিজ্যিক বিৰতি ল'ব লাগিব মই এটা বাণিজ্যিক বিৰতি ল'ব লাগিব বাণিজ্যিক বিৰতিৰ পিছত আমাৰ আলোচনা অব্যাহত ৰ'ব বাণিজ্যিক বিৰতি আমি আলোচনা কৰি আছোঁ NRCৰ খচৰা প্ৰকাশক লৈ যে যিসকল নাম লোকৰ নাম কৰ্তন হৈছে তেওঁলোকৰ কি হ'ব আৰু ইতিমধ্যে নাম কৰ্তন হোৱা ৰাজনীতিবিদসকলৰ মাজত তিনিগৰাকী আমাৰ মাজত আছিল বদৰুদ্দিন আজমল কিছু সময়ৰ পূৰ্বে আহিছিল আমিনুল ইছলাম AIUDFৰ ভিতৰত তেওঁ আছিল নুৰুল হুদা আমাৰ লগত আছে তেওঁলোক আছে আৰু আমি কিছু সময়ৰ পিছতে 9:30 বজাৰ লগে লগে আমি পোনে পোনে সংযোগ স্থাপনত প্ৰতীক হাজেলাৰ সৈতে এই সমস্যাবোৰ কেনেকৈ সমাধান হ'ব প্ৰতীক হাজেলাই বিতংভাৱে আমাক ব্যাখ্যা কৰিব আমি কথা পাতি আছোঁ যে এই NRC আচলতে আমি ভাৰতীয় হয়নে নহয় তাৰ মাপকাঠি নেকি আমাৰ লগত আছে বিজেপিৰ ৰূপম গোস্বামী কংগ্ৰেছৰ আব্দুল খালেক কংগ্ৰেছৰ আৰু এগৰাকী বিধায়কী নুৰুল হুদা আমাৰ লগত আছে AIUDFৰ আমিনুল ইছলাম আছে আমাৰ লগত AGP কুমাৰ দীপক দাস অধিবক্তা হাফিজ সজিদ চৌধুৰী ডাঙৰীয়া আৰু উচ্চতম ন্যায়ালয়ৰ বিষয়ে আবেদন কৰা মতিউৰ ৰহমান ডাঙৰীয়া আছে হাফিজ সজিদ চৌধুৰী ডাঙৰীয়া আমি আপোনাৰ ওচৰত যাওঁ যে মই ইতিমধ্যে কৈছোঁ যে এইটো খুব ভাল কথা যে এই পৰ্যন্ত কোনো মানুহ উত্তেজিত হোৱা নাই সকলোৱে দ্বিতীয়খন বা তৃতীয়খন তালিকালৈ প্ৰকাশ পাবলৈ অপেক্ষা কৰি আছে বিশেষকৈ পঞ্চায়তৰ সচিবৰ নথিপত্ৰ বা পঞ্চায়তৰ যি নথিপত্ৰ সেইখিনি এতিয়ালৈকে গ্ৰহণ কৰা নাই সেইখিনি গ্ৰহণ কৰিলে বহু লোকৰ নাম অন্তৰ্ভুক্ত হ'ব বুলি ধাৰণা কৰা হৈছে আপুনি কি ভাবে যে পঞ্চায়তৰ নথিপত্ৰলৈ কিমান লোকৰ নাম অন্তৰ্ভুক্ত হোৱাৰ সম্ভাৱনা আছে সেই কথাটো কিমান লোক হ'ব সেইটো কোৱা টান কিন্তু সুপ্ৰিম কোৰ্টে যিটো কৈছে যে এইটো কনচিডাৰেশ্যন আনিব লাগে সেইটো তেওঁ প্ৰতীক হাজিৰা নিজে কৈছে যে সেইটো ভেৰিফিকেশ্যন বৰ্তমানে চলি আছে সেইটো কিমান হয় তেওঁই ক'ব পাৰিব বাই দিছ টাইম কিমান হৈছে 48 লাখ 47 লাখ বুলি কৈছে তেওঁ 47 লাখ সমাজত এতিয়ালৈ কিমানখিনি ভেৰিফিকেশ্যন হৈছে নহৈছে তাৰ মাজত আনমেৰিড উইমেনো আছে প্ৰায় 27 লাখ
married. Unmarried by 1.20 lakhs. But the Eneka Kismahinka said, Tofo Baribo. Mokota to his idea, I mean it to Alasona Korea. Ama Dubago, the Ami Gutte Eta party, Arta party, Homalasona Koritaku. Aji on to the Anaxi to Loy, I mean Homalasona no Korea made a positive message to the other doctor. A positive message Kihovo, Aji constitutional to legal provision. Legal provision Matil Rahman Hall, the allocated to case Korea, Anaxi 71 with it Hopon Alage. তেওলোকে কথাটো হল 51 বেছিয়া হ'ব লাগে কিন্তু তেওলোকে বুজিব লাগে ইমোশনাল নহয় তেওটো বুজিব লাগে যে যেহেতু সুপ্রিম কোর্টে এটা অর্ডার দিছে 71 এর ভিত্তিত হ'ব লাগে ইমানখিনি কাম হৈ গেছে দ্যাট ইজ নট ডিরে মর্ডার আপুনি মোক হেতু হেবিলাক নকৰে না না আপুনি আপুনি ইমোশনাল হতা কোন খবৰ হয় আপুনি হ'ল আপুনি আনকষ্টৰ কথাটো কৈ আছে আপুনি কনটেম অফ কোর্টত পৰিব কিন্তু আপনি আপনি জাতা কথা নকব আমার সম্মুখত অন্ত জাতা কথা বলি আমি আমি লিগ্যাল লাইনে আমি লিগ্যাল লাইনে জড়িত আছো আমি সুপ্রিম কোর্টে এগেইনস্ট আমি জাস্ট বেনসে আপনি আপনি সুপ্রিম কোর্টে এসে দেখো নকব কিন্তু আপনার আমি হকে দিছি আপনি হকে দিছি আপনি কইছে অলবাগত কইছে আপনি অলবাগত কইছে আমি আপনার কোন দিশায় মানে হে 51 কই আপনার আসামে গুটেই পলিটিক্যাল পার্টি মানে আসামে কত মানে লইছে অল জিমান সংগঠন সবে মানে লইছে গুটে অসম মানে মানে লইছে আপনার কক বয় উলালে কই 51 হক হব লাগে বলি কলে আপনি অসম মানে নয় কি আপনার আপনি আসামে কত Right now, you can say two double right now. You look at it. You just said, I'm not going to say it. I'm not going to say it. I'm not going to say it. এই মানুষগুলোর নাম বাদ পড়িব পার্টিকুলারলি যেবোৰ ভেরিফিকেশন বাহিৰত পঢ়াইছে যেহেতু হাজিলা সাহাবাজিয়ে আপোনাৰ ষ্টুডিঅ'ত যেতু আহিব বা তেওঁৰ লগত কথা পতাৰ চান্স পাব বাহিৰত যেবোৰ ভেরিফিকেশন পঢ়াইছে এতিয়ালৈ আমিছো বোধহয় 50% পৰ্যন্ত অহা নাই এটো কেনেকৈ হ'ব সেকেন্ড কথাটো হ'ল এই মানুহবোৰ ক্লেইম যেতু হ'ব বহুত মানুহৰ নাম বাদ পৰিছে কেনেকৈ কৰিব কিমান সময় লাগিব সেকেন্ড লিষ্টটো কেতিয়া হ'ব তেওঁলোকে আপত্তি বা ক্লেইম বা অবজেকশ্যনটো কেতিয়া দিব কিছুমান চাপত বিদেশের নাম সোমাই গ'ল অবজেকশ্যনটো কেনেকৈ দিব কেতিয়া দিব টাইম লিমিট যেটো মই ভাবো এই গোটেই বস্তুটো তেওঁৰ ওপৰত আমি ক্লাৰিফিকেশ্যন আজি লোৱাটো দৰকাৰ না আমি কিছু সময় পিছত প্ৰতিহাজ হ'লে থাকিব না আইনত যেটো কোৱা হৈছে মই যেটো কৈছো যেটো আইনত কথা আছে উইদিন 30 ডেজ ফ্ৰম দা পাবলিকেশ্যন দা ড্ৰাফ্ট লিষ্ট 30 ডেজৰ ভিতৰত আপুনি কমপ্লেইনটো দিব লাগে বা ক্লেইমটো দিব লাগে কমপ্লেইনটো স্যার ড্ৰাফ্ট না না আপুনি এটা কথা কনফিউজ কৰিছে দিস ইজ নট দা ফাইনাল ড্ৰাফ্ট This is a part draft. No, he got a question. Final draft, Baki is a don't deal with this. No, so far this part is it is final. So far this 1.90, it is final. No. Final draft. Draft was total draft. It is the consolidated draft. More attack of a question. Dorok Aji, more Jikon Herit, Adjon family members. More Aji, Haiti Ruluana, Haibori Ruluana, Potiza Ruluana, Bakema Pazon Rulase. গোটে মোৰ ভাইটি এতিয়া 30 দিনৰ ভিতৰত এপ্লাই কেনে কৰিব ছেকেণ্ড খন ওলাব আছে মই কৈছো এই কথা সেইটো মেছেজ আপুনি ভুলকে কৈছে এখানে না আপুনি কেতিয়া নকব ভুল কৈ কৈছো বুলি আইনত লিখা আছে এই মই কৈছো ক্লাৰিফিকেশ্যন দিব লাগে আজিলা সাহেব মই এটো কৈছো আপুনি ভুল কি কয় ভুল এটো না না ফাইনাল ড্রাফট নহয় দিস ইজ আ পার্ট ড্রাফট এটো তো কব আটো আপুনি কব না মই কব না যে এটো আজিলা সাহেব কব মই এটো কথা কৈছো ঠিক আছে ঠিক আছে মই কৈছো মানে বিচাৰি আছে যে এই ড্রাফটৰ লগে লগে আমি 30 দিন দিব লাগে না ফাইনালটো দিব লাগে তো ক্লাৰিফিকেশ্যন দিও এই কথা দেখো তো দিও কিন্তু ফাইনাল
আমাক যদি আইনত লিখা আছে উইদিন 30 ডে অবজেকশন দিব লাগে আমাক এই বিষয়টো এপ্লিকেবল হব না ফাইনাল লিস্ট আউট হওয়ার পাছত গই একেলগে হব এটো হলো কোয়েশ্চন ঠিক আছে হয় সেকেন্ড কোয়েশ্চন হলো যে বাহিরত যাব মানুহ হেল্টু আছে এই বিহেভিয়ার কারণে পড়াইছে বাহিরত ইভেনকি আউটসাইড কান্ট্রিও পড়াইছে বহুত এই বিহেভিয়ার কেতিয়া যদি না আহে সেই মানুষ কি হব বহুত রিমাইন্ডার দিয়া হয়েছে বহুত এই করা হয়েছে তেল একো আহা নাই কেনে কি হব সেইটা সেই মানুষ ফেড টু কি হব ঠিক আছে তেতিয়া লোক আমি 2 বছর 3 বছর কি ওয়েট করি থাকিম নাকি বিহেভিয়ারের কারণে তেওঁলোকৰ নামটো কেনে সোমাব এইটো মই ভাবো তেওঁ এটা আনসার আমি ভাবো তেওঁৰ পৰা এটা জানাটো দরকার বুলি আমি ভাবো হয় মই কেইটামান কথা অতনু ভূঞা ক'ব বিচাৰিছো যে এই প্ৰাসংগিক কথা যে সব প্ৰথম কথাটো হ'ল কি এইখন এখন পাৰ্ট এটা ড্ৰাফ্ট ওলাইছে ইয়াৰ পিছত আৰু হয়তো এখন বা দুখন ড্ৰাফ্ট ওলাব এতিয়া ধৰক আজি 1,90,00,000 ওলাইছে এতিয়া যদি এপ্লাই কৰিব লাগে ৰে সবে এপ্লাই কৰিব লাগিব গতিকে ফাইনেল যেতিয়া ড্ৰাফ্টখন হ'ব আৰু চৰকাৰী পক্ষৰ পৰা গোটেই বস্তুটো সুচাৰুকৈ ইমান দিনে এডভাৰ্টাইজ কৰিছিল যে এটা ফেমিলি হয়তো দুজনৰ নাথাকিব পাৰে গতিকে গোটেই মানুহখিনিয়ে কথাটো বুজি পাইছে যে আগন্তুক দিনতো তেওঁলোকে নিশ্চিতভাৱে আমি আশা কৰিছোঁ যে আজি NRC যিসকলে কৰি আছে আপোনাৰ সুপ্ৰিম কোৰ্টৰ তত্ত্বাৱধানত তেওঁলোকে সুন্দৰভাৱে মেছেজ দিব আৰু ছাৰেও এই কথাটো ঠিকেই কৈ দিছে যে এইখন ড্ৰাফ্টত কাৰণ এইখন মই ভাবোঁ দেই মই ব্যক্তিগত ভাবো এখন যেহেতু 1,90,00,000 ওলাইছে তেতিয়া বাকি গোটেই গুটিখিনি আকৌ এপ্লাই কৰিব নেকি সেইটো নহব নিশ্চয় মই ভাবো যে ফাইনেল যিখন তাৰপিছতে হব এটা কথাই ক'ব বিচাৰিছো যে এই কথাটোৱে ভাল লাগিছে যে আজি 38 বছৰ 1 বছৰ 2 বছৰ 6 বছৰ আন্দোলন কৰিছোঁ তাৰপিছত ফুক্তি হোৱাৰ পিছত 32 বছৰ গ'ল 38 বছৰৰ পিছত এটা আপোনাৰ আজি এটা প্ৰভাৱ কৰিছে নহয় জানো বস্তু এটা গতিকে ইয়াক ভূমিষ্ঠ হব দিয়ক হৈ পেলাই প্ৰশ্নৰ অৱতাৰণা হৈছে যে যিসকলৰ নাম নুঠিল তেওঁলোকে কেতিয়া এপ্লাই কৰিব চৌধুৰী ছাৰে কৈছে যে কেতিয়া আৰু গোস্বামী ডাঙৰীয়াই কৈছে যে এপ্লাই কৰিব নালাগে মই নালাগে বুলি কোৱা নাই নাই মই কথাটো শেষ কৰি মই কোৱা নাই গোস্বামী ডাঙৰীয়া যিহেতু শাসক দলৰ মুখপাত্ৰ গতিকে তেখেতৰ জৰিয়তে চৰকাৰৰ প্ৰতি মোৰ এটা অনুৰোধ থাকিব যে কেতিয়া আবেদন কৰিব লাগিব চৰকাৰী পক্ষৰ পৰা এটা স্পষ্টীকৰণ দি যাতে মানে ডিপাৰ্টমেণ্টৰ পৰা দিব যাতে সংঘত থাকিব নালাগে মানে কিছু সময়ৰ পিছত আমি আপোনাক সমালোচনা কৰা কিছু সময়ৰ পিছত প্ৰতিক্ৰিয়া আহিব তেওঁ নিশ্চয় ক্লিয়াৰ কৰি দিব লাগে মোৰ এটা কথা কথা নুলুদা মানে এটো কব বিচাৰি নুলুদা এটা কথা আপোনাৰ নাম নাই আজি নাম নথকা পিছত আপুনি যোগাযোগ কৰিছে নেকি বা আপোনাক কিবা পৰামৰ্শ আগবঢ়াইছে নেকি NRC ফালৰ পৰা না মই যোগাযোগ কৰিছিলোঁ আমাৰ যিটো চাৰ্কুল অফিচাৰক মই ফোন কৰিছিলোঁ উপায়ুক্ত ডাঙৰীয়াকো ফোন কৰিছিলোঁ তেওঁলোকে ক'লে মোৰ ষ্টেটাছটো চাই ক'লে যে ঠিকেই আছে কোনো অসুবিধা নাই ছেকেণ্ড হেৰিত আহি যাব কিন্তু মোৰ এতিয়া প্ৰশ্নটো হ'ল যে অলপ সময় আগতে বদ্ৰজিৎ আজমল ডাঙৰীয়াই কৈ গ'ল যে কংগ্ৰেছে 15 বছৰ কি কৰিলে আৰু দাদাই এটা কথা ক'লে যে কংগ্ৰেছে ক্ৰেডিট ল'ব বিচাৰিছে NRCৰ ক্ৰেডিট কংগ্ৰেছে ল'ব কাৰণ কংগ্ৰেছে NRCক জন্ম দিছে NRCক জন্ম দিয়াৰ পিছত 2010 চনত যেতিয়া 2010 চনত যেতিয়া পাইলট প্ৰজেক্ট হিচাপে বৰপেটা আৰু ছয়গাঁৱত আৰম্ভ কৰিছিল কন্ট্ৰল নকৰিলে তেতিয়া আপুনি মনত ৰাখিব তেতিয়া এটা AUDFৰ লগত কংগ্ৰেছ জড়িত আছিল কাৰণ কংগ্ৰেছে কোনো কথা নাই কোনো কথা নাই কন্ট্ৰল কৰিব পাৰিব লাগিছিল যেতিয়া পুলিচে গুলি চলাবলগীয়া হ'ল এটা অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হ'ল পুলিচে ৰিক্স শাসনকাৰ আছিল শাসন আপোনাৰ আছিল এই ক্ষেত্ৰত বুজিলো আপুনি শাসন আপুনি এতিয়া এই যে হেৰি উন্নতি কৰিলে বৰ কাৰণে বন্ধ কৰিব লাগে হ'ল যাৰ কাৰণে সুপ্ৰিম কোৰ্টৰ তত্ত্বাৱধানত গ'ল আজি NSK কংগ্ৰেছে বহুৱাইছে লিগেচি কংগ্ৰেছে দিছে আবেদনবিলাক কংগ্ৰেছৰ সময়তে হৈছে এতিয়া কংগ্ৰেছৰ পিৰিয়ডত যোৱাৰ পিছত এই বৰ্তমান পিৰিয়ডত আহি ভেৰিফিকেশ্যনবিলাক আৰম্ভ হৈছে আপোনালোকে আপুনি এটা প্ৰশ্ন উত্তৰ দিয়ক একেলগে দি দিব অসম আন্দোলন আপোনালোকে কিয় বিৰোধিতা কৰিছিল এটা উত্তৰ দিয়ক না অসম আন্দোলনৰ বিৰোধিতা কৰা নাই ক'ত কৰা কৰিছে অসম আন্দোলন অসম আন্দোলন অসম আন্দোলন অসম আন্দোলনৰ ফলস্বৰূপে কংগ্ৰেছ গভৰ্ণমেণ্ট থকা অৱস্থাত ৰাজীৱ গান্ধী প্ৰধানমন্ত্ৰী যদি 83 নিৰ্বাচন অবৈধ 83ৰ পৰা 85লৈ অসম চৰকাৰে যিবোৰ সিদ্ধান্ত লৈছে
আপোনালোকৰ যদি সাহস আছে সেই সকলো সিদ্ধান্ত বাতিল কৰক 83 চনৰ পৰা 85 চনলৈকে যিসকল বিধানসভাৰ সদস্য হৈছিল আৰু যিসকল প্ৰাক্তন হল তেওঁলোকৰ পেনচন আপোনালোকৰ সাহস থাকিলে বাতিল কৰক এতিয়া মই কওঁ অবৈধ বুলি কৰে নহব এই লেখৰ বৈধ নিছিল আৰু ৰাইজে অসমৰ ৰাইজে অবৈধ বুলি কৰে কৈছিল বুয়াতে আমি আই আই কৰা আছিল আমি মানে আমি আলোচনাটো আমি বেলা বেলা আমি ইসলাম মই এতিয়া মই কওঁ এতিয়া বৰপেটা কাণ্ডৰ কথাটো বারে বারে ইয়াত আহি আছে কালিও মোৰ আমচুৰ প্ৰেচিডেণ্ট আজিজুৰ ৰহমানৰ লগত কথাটো আলোচনা হৈছে যি আমচুৱে সেই আন্দোলনটো কৰিছিল আৰু আমচুৱে আন্দোলন কৰিছিল শুনক আমচুৱে আন্দোলন কৰিছিল এইকাৰণে যে তাত যিটো ফৰ্মেট বনাইছিল তাত ভুল আছিলে ভুলটো সংশোধন কৰাৰ কাৰণে আৰু তেওঁলোকে উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত আধা ঘণ্টা ধৰ্ণা দিছিল ধৰ্ণা দিয়াৰ পিছত আমচুৰ সভাপতিয়ে কৈছে কৈছে আমাৰ কেইজনক টান মাৰি ভিতৰত ভৰাই গেটৰ কৈছে ছাৰ্ভিচ পিষ্টলেৰে ওচৰৰ পৰা মানে গুলিয়াই চাৰিজনমানক হত্যা কৰিছিল কোনো অপ্ৰদূষিত তেওঁলোকে প্ৰদূষণমূলক কাম কৰা নাছিল কৈছে ওচৰৰ পৰা গুলিয়াই ছাৰ্ভিচ পিষ্টলৰ চাৰিজনক গুলিয়াই হত্যা কৰিছিল দিছপুৰৰ আদেশত কৰিছিল শুনক দিছপুৰ সেইটো কৈ আছো মই দিছপুৰৰ আদেশত তেওঁলোকক হত্যা কৰা হৈছিল একমাত্ৰ NRCটো বন্ধ কৰাৰ কাৰণে তাত কিন্তু বাৰে বাৰে আজি নুৰুল হুদা চাহাবে আব্দুল কালেকে কৈ আছে যে UDFএ বন্ধ কৰিছিল বন্ধটো UDFএ দিয়া নাছিল আমচুৱে দিছিল আমচুৱে দিয়া বন্ধত আজি অসমবাসী কেনেকে প্ৰতাৰণা নকৰিব বহুত প্ৰতাৰণা আপোনালোকে কৰিলে ইমান এটা গুকাত মিছা কথা য'ত UDFএ বন্ধ দিয়া নাই আমচুৱে দিছিল কোনে বন্ধ কৰিলে কোনে বন্ধ নকৰিলে পিছৰ কথা আচল আমিনুল ইসলাম মই বৰ স্পৰ্শকাতৰ সভা এইটো নুৰুল্লাহ আমিনুল ইসলাম নুৰুল্লাহ বৰ স্পৰ্শকাতৰ বিষয় দ্বিতীয়তে আটাইতকৈ ডাঙৰ ঘটনা হৈছে বাৰে বাৰে চৰকাৰ ফলকে যে কোনো ধৰণৰ অপপ্ৰচাৰ চলাব নালাগে উৰা বাতৰি চলাব নালাগে এইখিনি সময়তে আকৌ এনেধৰণৰ কথাই কিবা অপপ্ৰচাৰ বা উৰা বাতৰি ৰূপ ল'ব পাৰে সেইটো বৰ শান্তিপূৰ্ণভাৱে কৰি আছে গতিকে ৰাজনীতিবিলাক উত্তেজিত মতিউর রহমান যে এই সমগ্র NRC যখন আজি 31 তারিখে খসড়া প্রকাশ
পালে ইয়ার বাবে কোনো রাজনৈতিক দলক আপনি বাহবা দিব বিচাৰিব নেকি কোনোবাই সবে ক্রেডিট লব বিচাৰিছে কাক বাহবা দিব বিচাৰিব আপনি যেহেতু সুপ্রিম কোর্টত আবেদন কৰিছিল আপনি কি দেখে কাক বাহবা দিয়ে না এটো কোনো বাহবা লওয়ার কোনো কথা নাই সবে লব বিচাৰিছে হেইটোই দুর্ভাগ্যজনক কারণ সুপ্রিম কোর্টে এটা ইন্টারিম অর্ডার ভিত্তিত ইমানখিনি লোকে কামটো আগবঢ়াইছে আর ফাইনাল ভার্ডিক্ট হওয়ার পিছত আর এইটো কথা কৈছে যে যেহেতু 1951ৰ লিগেচি 66ৰ লিগেচি আর 71ৰ লিগেচি এই তিনটা লিগেচি চেক হয়ে গেছে বলে কৈছে হোম মিনিষ্ট্রী আমাক গতি ফাইনাল ভার্ডিক্ট হওয়ার পিছত কামটো করবর কারণে একেবারে তেনেই সহজ হয়ে মানে রেডি হয়ে আছে গতি সেইকাৰণে কোনো ক্রেডিট লওয়ার কথা নাই সুপ্রিম কোর্টের কনস্টিটিউশনাল বেঞ্চর ফাইনাল ভার্ডিক্ট মতেই খিলঞ্জিয়ার সুরক্ষার কারণে এখন শুদ্ধ এনআরসি হব ফাইনাল ভার্ডিক্ট আর ফাইনাল ড্রাফট এইবিলাক হল এক দুই তিন এইবিলাক হল ড্রাফট এইটো ফাইনাল নহয় গতি আমি ফাইনাল ভার্ডিক্টলৈ ওয়েট করা উচিত আর কনস্টিটিউশনাল বেঞ্চে ফাইনাল ভার্ডিক্ট দিলে সেই মতেই সরকারে ব্যবস্থা লোক নহলে ফাইনাল ভার্ডিক্টত যদি কই দিয়া যায় 1951 চন ভিত্তি বছর তেতিয়া এই তালিকা যেবিলাক 1971 চন নাম কোবালে হাইপোথেটিক্যাল কথা পাতি অতনু ভুয়া ডাঙৰিয়া তেওঁটো খেলি কৈ আছে কনফিউজন ক্রিয়েট কৰিলে আপোনাৰ তেওঁ নিজৰ লাইনৰ কথা কৈ আছে সাও এতিয়া পৰিবেশটো হেতু নহয় তেওঁৰ হেতু এটা বেলেগ বিষয় সেপাৰেট বিষয় এইবিলাক আৰু হয়তো বহুত ধৰণৰ ইয়াতে কেছেছ হ'ব পাৰে এইটো বেলেগ বিষয় এতিয়াৰ আজিৰ তাৰিখৰ যিটো বৰ্তমানৰ পৰিস্থিতি সেই কথাটোৱে আলোচনা কৰিব লাগে এটা ভাল মেছেজ জনাব এই এনআৰচি বাবে এনআৰচি আপডেটৰ বাবে আপুনি আপুনি মৰুপম গোস্বামী বিজেপিৰ মুখপাত্ৰ হিচাপে নুৰুল হুদা আৰু আব্দুল খালেকক নিশ্চয় ক্ৰেডিট দিব বিচাৰিব চাগে ইয়াত কোনো ক্ৰেডিটৰ কথা নাহে আপুনি এতিয়া আজি কোনে ক্ৰেডিট ল'ব কোনে ক্ৰেডিট নব টোটেল ক্ৰেডিট গোজ টু দ্য পিপুল অফ আসাম গোটেই এনআরসির গোটেই অবভিয়াসলি সুপ্রিম কোর্টের যেহেতু তেওঁলোকৰ ডিরেকশনত হয়ে আছে কিন্তু অসমৰ জনসাধারণে যদি কোপারেট নকৰিলে হয় এখন নহল হয় গতি সমগ্র গোটেই অসমৰ জনসাধারণ লগতে আপোনালোকৰ মিডিয়াকো আমি দিব বিচাৰোঁ মিডিয়াই ইমান এটা সুন্দর পজিটিভ রোল প্লে কৰিছে প্রত্যেক জন হাউসে ইমান সুন্দরকে তেওঁলোকে কৰিছে তার গোটেই হোল ক্রেডিট গোজটো গোটেই অসমৰ রাইজ মিডিয়া আর সকলোৱে জনসাধারণ অনাগত দিনত এই বস্তুটো ভূমিষ্ঠ প্রসব কৰিছে ভূমিষ্ঠ হওক তারপর আমি আগুৱাই লৈ যাব সৰু বাণিজ্যিক বিৰতি আমাৰ আলোচনা অব্যাহত থাকিব এটা সৰু বাণিজ্যিক বিৰতি মই লৈ বিচাৰিছো আমি এনআরসির উপর আলোচনা করেছি দর্শকের জ্ঞাতার্থে জানা যে 9:30 আমার সঙ্গে পোনে পোনে সংযোগ স্থাপন হব প্রতীক হাজেলা রাইজর যে সমস্যা যখন নাম তালিকাত অন্তর্ভুক্ত হওয়া নাই বা যে সকল প্রশ্ন উত্তর দিব পোনে পোনে মূল কথা পাতব কিন্তু তার আগে আমার অতিথি সকল আছে খালেক ডাঙরিয়া আছে আমার কাজিয়ার মজা জানো খালেক ডাঙরিয়া কিবা আহ্বান জানাব বিচারিব আপনি অসমবাসীক কব প্রথম কথা যে বরপেটা কাণ্ডর কথা উল্লেখ হয়েছে সেইদিনা প্রতিবাদকারীর উপর যে গুলি চালনা হয়েছিল এটা অন্যায় গুলি চালনা নিশ্চয় আমার সরকার থাকলেও মানে তেতিয়াও তাক সমর্থন নকরো আজিও নকরো কারণ পুলিশে লাঠি চালনা করব লাগিছিল নহলে রাবার বুলেট চলাব লাগিছিল পানি এরিব লাগিছিল সেইবর নকরি যেটো প্রতিবাদকারী সকল গুলি চালনা করেছে এটা অন্যায় গুলি চালনা ঠিক সেই কথাত মই কবলৈ কোনো দ্বিধা নকরো কিন্তু আন্দোলনটো কিছুমান মানে হাইজ্যাক করেছিল আমসুর আন্দোলনটো কিছু অন্য শক্তি সোমাই গেছিল যে শক্তিয়ে গোটে আন্দোলনটো বিপথে পরিচালিত করেছিল কিন্তু এইবার পুরা না না শুনক আমি তর্কর ক্ষেত্রে নয় এনআরসি লৈ কথা পাতি আছো এনআরসি লৈ কথা পাতি আছো এতিয়া আমি না না মই কোনো ক্রেডিট লব খোঁজা না আমি আরম্ভ হয়ে করেছিল না রে মোক হেক করব দিও আমি আরম্ভ না আমি আরম্ভ হয়ে করেছিল কারণ আমিও হেক করব পারা নাই মই কোনো ক্রেডিট লওয়ার প্রতিযোগিতা নাই কারণ এনআরসি খন আমি হেক করে যাব পারা এটা আবেদন কি করব আপনি গটি কিন্তু এতিয়া যেহেতু সুপ্রিম কোর্টের মধ্যস্থত হয়ে আছে সকলে যিদরে 31 ডিসেম্বর 1 জানুয়ারির দিনা অসমৰ মানুহে দল মত ভাষা বর্ণ নিৰ্বিশেষে যে অসমৰ মানুহে যে এনআরসি সম্ভবপর করে তুলিলে প্রথমখন খসড়াক একেদরে ফাইনাল খসড়াক সম্পূর্ণ করে তুলিব কিন্তু সরকার পক্ষ অধিক হস্তম হব লাগিব আৰু যাতে যাতে বিষয়াসকলে ভেরিফিকেশনত হেমাহি নকৰে যাতে ভালকে ভেরিফিকেশন করে সেই আহ্বান মই জানাইছো ক্রেডিট দিব লাগিব 800 বছর পর্যন্ত শহীদ আর অসম চুক্তি আমি সন্মান জানাই আজি যেটো কাম হয়েছে এনআরসির এটা আমার কারণে একটা বিজয় আরম্ভ হব বলে মই ভাবো ঠিক আছে কারণ বিদেশী নাগরিকের সমস্যাটো সমাধানের কারণে সকল রাইজে সকলে কারবার বিরোধিতা আছে কারো কোনো অসমীয়া বঙালী হিন্দু মুসলমান বহুত কাজিয়া করল তারপর 1971 চনক ভিত্তি বছর অসম চুক্তি যেতিয়া হল চুক্তিখানে গোটেই সমস্যা সমাধান করে এই কামটো আরম্ভ করেছিল গোটেইখন
বন্ধ করে দিয়ে অকল রাজনীতি করার কারণে অসম চুক্তি জিয়াই রাখা হয়েছে। ঠিক আছে, হয় মূল সময় শেষ হয়েছে, অসম চুক্তিখন মূল সময় শেষ হয়েছে, আজি ইমপ্লিমেন্টেশন কাম আরম্ভ হয়েছে আর স্যাক্রিফাইস করেছে আস্থা পুষ্পজন শহীদে। ঠিক আছে, আর অসমের নির্যাতিত হাফিজের জনসাধারণের যে সমর্থন লয়ে এনআরসি কর্তৃপক্ষ শুদ্ধভাবে নাগরিকের নাম অন্তর্ভুক্ত আর তাত আমি আমি সহায় করি সিস্টেম কৰি যাতে সোনকালে কৰা যায়, মানুহক ঘৰে ঘৰে গৈ বা গাঁৱত গৈ বা পঞ্চায়ত পঞ্চায়তে গৈ যদি সেইটো কৰিব পাৰে তেনে মানুহক কষ্ট আগবে সেইটো বেছি। মই কিছু সময় পিছতে তেখেতৰ ওচৰত প্ৰতীক হাজৰিকা পোনে পোনে মোৰ লগত আহিব, তেখেতে জনাব। ৰূপম গোস্বামী, কিবা আহ্বান? না, আমি এখোজ আগবাঢ়িলো, আমি এখোজ আগত দিলো। যিসকলে অসম আন্দোলন কৰিছিল, যিসকল নির্যাতিত, যিসকলে শহীদ হৈছিল বা যিসকলৰ সেই ফেমিলি আজি অকমান হাঁহিৰ ৰেঙনি ওলাইছে বুলি আমাৰ ধাৰণা। আৰু আগন্তুক দিনত ইয়াত আমি আশা কৰিম যে সকলোৱে মিলি এখন ফুল যিখন সম্পূৰ্ণভাৱে খচৰা তৈয়াৰ হ'ব আৰু তাৰপিছত সম্পূৰ্ণভাৱে এখন এনআৰচি সকলোৰে সহযোগিতা। এনআৰচিৰ প্ৰথম খচৰাটো প্ৰকাশ হৈছে, দ্বিতীয়টো হ'ব, তৃতীয়টো হ'ব, তাৰপিছত পৰীক্ষা নিৰীক্ষা কৰি আপত্তি যিসকল আছে সেইসকলে দোহৰাব। মই বিশ্বাস কৰোঁ যে মহামান্য উচ্চতম ন্যায়ালয়ৰ তত্ত্বাৱধানত এজনো ভাৰতীয় নাগৰিকৰ নাম বাদ নপৰাকৈ, কোনো লোক হাৰাশাস্তি নোহোৱাকৈ, সকলোৰে নাম সন্নিৱিষ্ট হৈ এটা শুদ্ধ আৰু এই শুদ্ধ এনআৰচি প্ৰকাশত সম্পূৰ্ণ অসমৰ সকলো জনসাধাৰণে সহায় কৰিব। আমিনুল ইছলাম, কি কয়? এনআৰচিটো যিহেতু কংগ্ৰেছৰ দুইটা চৰকাৰৰে ইয়াত হৈছে, কিন্তু সুপ্ৰিম কোৰ্টে হাত নিদিলে এইটো নহ'লে হয় ইমানখিনি। সুপ্ৰিম কোৰ্টক ধন্যবাদ দিয়াৰ লগতে আৰু এটা কথা এনচিল কৰিব বিচাৰিছো, যাতে কাৰো মনত কোনো শংকা সংশয় নাথাকে, তাৰ কাৰণে যিসকল কৰ্মচাৰী নিয়োজিত কৰা হৈছে সেই তেওঁলোকৰ কাৰণে এটা নিয়ম বান্ধি দিয়া হওক, যদি তেওঁলোকে ইচ্ছাকৃতভাৱে কোনো বিদেশীৰ নাম অন্তৰ্ভুক্ত কৰে তেতিয়াও শাস্তিমূলক ব্যৱস্থা হ'ব, তেওঁলোকে যদি পক্ষপাতিত্বমূলকভাৱে কোনো ভাৰতীয় মানুহৰ নাম বঞ্চিত কৰে তেওঁলোকক তথাপিও শাস্তিমূলক ব্যৱস্থা হ'ব। এইটো চৰকাৰক আমি আমাৰ স্পষ্ট কথা যে 1951 চনৰ ভিত্তিত অসম আন্দোলন হৈছিল, গতিকে 1951ৰ ভিত্তিত যদি এনআৰচি আপগ্ৰেডেশ্যন নহয় তেনেহ'লে এই 855জন শ্বহীদ আৰু অসমৰ এই নিৰ্যাতিত জনতাৰ কোনো ধৰণৰ লাভালাভৰ প্ৰশ্ন নাই। 71ৰ ভিত্তিত হোৱা মানেই বিদেশীসকলৰ স্বাৰ্থহে পূৰণ হ'ব আৰু বিদেশীৰ ৰক্ষা কৰিবৰ কাৰণেহে এই ব্যৱস্থা কৰা হৈছে বুলি আমি কওঁ। আৰু আমি সেইকাৰণে ৱেইট কৰি আছোঁ ফাইনেল ভাৰ্ডিক্ট অফ দি কনষ্টিটিউচনেল বেঞ্চ আৰু কনষ্টিটিউচনেল বেঞ্চৰ ফাইনেল ভাৰ্ডিক্ট পৰৱৰ্তী পৰ্যায়ত আগবাঢ়িব বুলি আমি আশা। কনষ্টিটিউচনেল বেঞ্চৰ কি আহে সেইটো সকলোৱে লক্ষ্য নিয়ম, আমি আটাইকেইজন অতিথিক বিদায় লৈছোঁ, কিন্তু আমি অনুষ্ঠানৰ পৰা বিদায় লোৱা নাই, কিয়নো আমাৰ সৈতে কিছু সময় বিৰতিৰ পিছত আহিব প্ৰতীক হাজেলা। প্ৰতীক হাজেলাই সমগ্ৰ বিষয়টো সংক্ৰান্তত তেওঁ স্থিতি স্পষ্ট কৰিব, সমস্যাসমূহ কেনেদৰে সমাধান কৰিব পাৰে সেই বিষয়ে জনাব। এইখিনি অলপ বিৰতিৰ পিছতে পোনে পোনে আমাৰ লগত সংযোগ স্থাপন হ'ব প্ৰতীক হাজেলা। আমি স্পষ্টভাৱে আলোচনা কৰিছোঁ এনআৰচিৰ খচৰাৰ ওপৰত। ইতিমধ্যে বিভিন্ন ৰাজনীতিবিদে ইয়াত তেওঁলোকৰ বক্তব্য প্ৰকাশ কৰিলে, আমাৰ লগত বদৰুদ্দিন আজমলো আছিল। আমি কিছু সময়ৰ পিছতে কথা পাতিম, ইতিমধ্যে যোগাযোগ স্থাপন হৈছে এনআৰচিৰ মুখ্য সমন্বয়ক প্ৰতীক হাজৰিকাৰ সৈতে কথা পাতিম যে আচলতে এই এনআৰচিৰ খচৰা বা এনআৰচি আমাৰ ভাৰতীয় নাগৰিকত্বৰ মাপকাঠি নেকি। এনআৰচিৰ কাৰ্যালয়ত বৰ্তমান উপস্থিত আছে প্ৰতীক হাজেলাদেৱ। হাজেলাদেৱ, বহুত বহুত ধন্যবাদ অতি ব্যস্ততাৰ মাজত আপুনি আমাক সময় দিয়াৰ বাবে। 2365ৰ স্পষ্টবাক অনুষ্ঠানৰ পৰা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই প্ৰথমে জানিব বিচাৰিম যে যিসকল লোকৰ নাম এই তালিকাত প্ৰকাশ নাপালে, কাৰোবাৰ নাম প্ৰকাশ পোৱা নাই, তেওঁলোকে কি কৰিব লাগিব? নাম সোমোৱাবলৈ তেওঁলোকে কিবা কৰিব নে আপোনালোকে তেওঁলোকৰ কাষলৈ যাব, সেই কথাটো কেনেধৰণে অলপ বুজাই ক'ব নেকি? হ্যাঁ, আমি আমার যেটা পাবলিসিটি ক্যাম্পেইন আমি চলাই আসুন, বিজ্ঞাপন আমি দিয়ে আসুন, টিভিতো আইছে, নিউজ পেপারতো আইছে, ইয়ার বাইরে সোশ্যাল মিডিয়ার জড়িয়েও আইছে, আর ইয়ার উপরে ফিল্ডত আমার বিষয়া কর্মচারী সকলে মিটিং পাতি আছে পঞ্চায়তর লেভেলত, থানা লেভেলত, আর রাইজক আমি লিফলেটের জড়িয়ে বুঝাই আসুন যে আংশিক খসড়াখন হল যিসকলৰ পরীক্ষণ কাম আমি 31 ডিসেম্বর 2017 চনলৈকে
সম্পূর্ণ করবলে সক্ষম হলো তেনকর নাম যোগ্যতা ভিত্তিক আংশিক খসড়া প্রকাশ তেনকর নাম সন্নিবিষ্ট করা হয়েছে। যখন পরীক্ষণ ইতিমধ্যে সম্পূর্ণ হওয়া নাই আর পরীক্ষণ এতিয়াও চলি আছে তেওঁলোকৰ নাম যোগ্যতা ভিত্তিত ইয়ার পাছত যেতিয়া আমি এটা কমপ্লিট আর সম্পূর্ণ খসড়া প্রকাশ করিম তেওঁলোকৰ নাম যোগ্যতা ভিত্তিত তাত সন্নিবিষ্ট করা যাব। তার মানে ক্লিয়ার কথা এইটো আছে যে এতিয়া রাইজে যি ধরনে 31 ডিসেম্বর আগত আসলে ঠিক তেনেকে থাকিব লাগিব। তেওঁলোকর করণীয় একো নাই, যি করণীয় আছে এনআরসি কর্তৃপক্ষর। আমি ভেরিফিকেশন প্রসেস পরীক্ষণ কাম আমার চলি আছে আর আমি এই পরীক্ষণ প্রক্রিয়া আগবাই থাকিম। যদি দরকার হয় এনআরসি কর্তৃপক্ষর তরফ করা আবেদনকারী লগত সংযোগ আমি স্থাপিত করিম। পরীক্ষণ আমি করে আসো, পরীক্ষণ ওপর বেস করে যোগ্যতা ভিত্তিক আমি মানবলোকের নাম সন্নিবিষ্ট করিম। গতি রাইজর তরফের করবল একো নাই, তেওঁলোকে কিছুদিন কারণে আর ওয়েট করবো লাগবে, বাট চাব লাগব যেতে আমি সম্পূর্ণ খসড়া প্রস্তুত করিম। হাজিলা ডাঙরিয়া, আমার এই অনুষ্ঠানতেই উচ্চ ন্যায়ালয়ের অধিবক্তা হাফিজ সজিদ চৌধুরী একটা প্রশ্ন করেছিল, জানিব বিচাৰিছিল যে নিয়মমতে এখন খসড়া প্রকাশ পালে আইনত লিখা আছে 30 দিনের ভিতর তার কারণে অ্যাপিল করবেন পারে কিনা থাকলে। এই ক্ষেত্রে আপনার ইয়াত কিনা নিয়ম আছে নাকি, বা এই ক্ষেত্রে আপনি কি কয়? হ্যাঁ, এইটা ভালে হল যে তেনেকা একটা প্রশ্ন উঠিলে। খসড়া যেতিয়া সম্পূর্ণ খসড়া প্রত্যেক অ্যাপ্লিকেশন ডিসপোজালের পাছত যেতিয়া ড্রাফট প্রকাশ পায় তেতিয়া রাইজর অধিকার থাকে 30 দিনের ভিতর দাবি আর আপত্তি দিয়ার কারণে, ক্লেমস এন্ড অবজেকশনস যেটু পপুলারলি সবে কয়। কিন্তু যেহেতু এইবার আমি আংশিক খসড়া প্রস্তুত করেছো, গতি এই সময়ত আমি কোনো ধরনের ক্লেমস আর অবজেকশনস নলো, কারণ যার নাম ইয়াত উঠা নাই তেওঁলোকৰ নাম রিজেক্ট হওয়া নাই, কারণ তেওঁলোকৰ কাম সম্পূর্ণ হওয়া নাই। গতি অ্যাপ্লিকেশন গোটেই অ্যাপ্লিকেশন ফর্ম পরীক্ষণ শেষ হওয়ার পাছত যে সম্পূর্ণ খসড়া আমি প্রস্তুত করিম, তাত যখন নাম না থাকে তেওঁলোকে দাবি দিব পাৰিব, ক্লেম দিব পাৰিব। আর তা যখন নাম সন্নিবিষ্ট করা হয়েছে তার এগেনস্টে যদি কোনো আপত্তি দিব খোঁজে, অবজেকশন দিব খোঁজে, সেটাও দিব পাৰিব। গতি এই যেটু আইনের কথা চৌধুরী ডাঙরিয়া কলে, এই আইনটো অ্যাপ্লিকেবল হব যেতে আমি সম্পূর্ণ খসড়া প্রস্তুত করিম। আর এই ক্ষেত্রে যেটু আমার গভর্নমেন্ট অফ ইন্ডিয়ার পর আমি ডাইরেকশনও পাইছো, আইনক লৈ যেটু লিগেল প্রসেসক লৈ কোনো ধরনের প্রবলেম নাই, যেতিয়া সম্পূর্ণ খসড়া আমি প্রস্তুত করিম তেতিয়া আমি ক্লেমস আর অবজেকশনস রাইজক করালো। এটা ময়ে দেখিছো যে হাজিলা সাহেব মোরে গুৱাহাটীৰ বহুত চিনাকি ব্যক্তি, তেওঁলোকৰ নাম কালি তালিকাত নাই, তেওঁলোকৰ তাত নাম্বাৰটো আছিল, সেই নাম্বাৰটো নেটত সার্চ কৰিছে কিন্তু তেওঁলোকৰ নাম সন্নিবিষ্ট হোৱা নাই। সেই সকলোকে জানিব বিচাৰিছিল যে কি কৰিব লাগিব। এটা আপুনি কৈছে যে তেওঁলোকৰ কৰিবলগীয়া একো নাই, তেওঁলোক সদ্যহতে বহি থাকিলেই হ'ল, যিখিনি কাম কৰিব লাগে আছে আপুনি কৰিব, এইখিনি কথা জানো আপুনি কোৱা নাই। এক্স্যাক্টলি হয়, এক্স্যাক্টলি এক্স্যাক্টলি যেটা আপনি কৈছে যে তেওঁলোকৰ পৰা কৰিবলগীয়া একো নাই, তেওঁলোকৰ মাজত কোনো ধৰণে ইতিমধ্যে ভয়ে প্রশ্ন উঠিব পারি, কিন্তু যেহেতু আজি মই সুযোগ পাইছো এটা আপনার চ্যানেলের যোগেদি রাইজক জানাবলৈ, মই তেওঁক জানাব খুঁজিছো আকৌ এবার যে তেওঁলোকৰ করণীয় একো নাই, যি করণীয় আছে আমার আছে, দরকার হলে আমি রাইজক কন্ট্যাক্ট করিম। কিন্তু যেহেতু রাইজে আবেদন পত্র দিলে তার লগত যিমানখিনি নথিপত্র দিব লাগিছিল তেওঁলোকে অলরেডি দি দিলে, গতিকে পরীক্ষণ প্রক্রিয়া সম্পূর্ণ করে যোগ্যতা ভিত্তিত সম্পূর্ণ খসড়াত নাম সন্নিবিষ্ট করার রেসপন্সিবিলিটি আমার, আর আমি রেসপন্সিবিলিটি লৈছো যে কোনো জেনুইন ইন্ডিয়ান সিটিজেন প্রকৃত ভারতীয় নাগরিক আমার সম্পূর্ণ খসড়ার পর বাদ পড়ি না যায়। এতিয়া যিসকলৰ নাম উঠা নাই, আমি 31 ডিসেম্বর মাজ নিশার ঠিক পাছত যেটু খসড়া প্রস্তুত করেছো আংশিক খসড়া, যদি তাত নাম উঠা নাই তেওঁলোকে একো চিন্তা করব না, পরীক্ষণ প্রক্রিয়া যেনেকে তার আগতে চলি আসলে ঠিক তেনেক চলি থাকিব। তার আগতে পরীক্ষণ প্রক্রিয়া শেষ হল যিসকলৰ কারণে আমি নাম সন্নিবিষ্ট করেছো, যিসকলৰ ক্ষেত্রতে পরীক্ষণ প্রক্রিয়া শেষ হওয়া নাই সেইবোৰ মানুহ হল যিসকলৰ নাম পেন্ডিং দেখুৱাই আছে আমার ওয়েবসাইটত, নে যিসকলৰ নাম এনএসকেত গলে কম্পিউটারাইজড যেটু প্রিন্ট আউট আছে তাত তেওঁলোকৰ নাম নাই। আর একটা কথা যে যখন খসড়া প্রকাশ পাল তা দেখা গেল যে বহুতর ভাই ককায় ভিতরে কারবার নাম আছে, পরিয়ালের 4 জন সদস্য তার 2 জনের নাম আছে, 2 জনের নাম নাই, সেই ধরনের বিসঙ্গতি কিয় হয়েছে বারো? একটা পরিয়ালের 4 জন ভাই ককায় একে ধরনের লিঙ্কেজ দেখা, সেইটা কিয় খেলিমেলি হয়েছে? না, এইটো বিসংগতি বলে কলে ভুল হব, কিন্তু রাইজর মাজত এনেকা প্রশ্ন উঠা
তো স্বাভাবিক যে মোর নাম উঠিলে মোর ভাইর নাম উঠা নাই এনে মোর ভার নাই উঠিলে মোর নাম উঠা নাই ইয়াত মই আকৌ এবাৰ ক্লেৰিফাই কৰিব খুজিছো যে প্ৰত্যেকজনৰ ইন্ডিভিজুৱেল পৰীক্ষণ কৰা যায় ফেমিলি হিচাপেও পৰীক্ষণ কৰা যায় আৰু ইন্ডিভিজুৱেলিও পৰীক্ষণ কৰা যায় প্ৰত্যেকজন নাগৰিকত্ব যিটো বস্তু আছে চিটিজেনশ্বিপ যিটো বস্তু আছে এইটো ইন্ডিভিজুৱেল আৰু ডিচেণ্ডেণ্টৰ জৰিয়তে ইষ্টাব্লিছ কৰা যায় যিসকল মানুহ একসত্তৰ চনৰ চৌবিছ মাৰ্চ মাজনিশালৈকে অসমত নহ'লে অসমৰ বাহিৰত বেলেগ কিবা ভাৰতীয় ৰাজ্যত বাস কৰিছিল তেওঁলোকে তাত বাস কৰা এভিডেন্স দিয়ে আৰু তাৰ লগত যদি লিংকেজ ইষ্টাব্লিছ কৰিবলৈ সক্ষম হয় তেওঁৰ নাম এন আৰ চিত সন্নিৱিষ্ট কৰা প্ৰভিজন আছে তাৰ মানে মই এটা উদাহৰণ হিচাপে যদি দিওঁ মই আছোঁ এটা পৰিয়ালত মোৰ দেউতা আছে মোৰ ৱাইফ আছে আৰু মোৰ ছোৱালীজনী আছে মোৰ ৱাইফে নিজৰ দেউতাৰ লগত লিংকেজ ইষ্টাব্লিছ কৰিব গতিকে তেওঁৰ কেছ কমপ্লিটলি বেলেগ হৈ গ'ল মই মোৰ দেউতা আৰু মোৰ ছোৱালীজনী এটা লিংকেজৰ পৰা আহি আছে ধৰক তো মই গ্ৰেণ্ডফাদাৰৰ পৰা লিংকেজ তুলি আছোঁ মোৰ দেউতা মোৰ গ্ৰেণ্ডফাদাৰৰ লগত লিংকেজ ইষ্টাব্লিছ কৰাৰ কাৰণে কিবা এটা নথি দিছে ধৰক সেৱা দিছে তেওঁ সেৱা এটা এডমিট কাৰ্ড দিছে মই মোৰ গ্ৰেণ্ডফাদাৰৰ লগত লিংকেজ ইষ্টাব্লিছ কৰাৰ কাৰণে মোৰ দেউতাৰ লগত লিংকেজ ইষ্টাব্লিছ কৰোঁ আৰু তাৰ কাৰণে এটা পেন দিছোঁ মোৰ ছোৱালীজনী ঠিক তেনেকৈ মোৰ যোগেদি মোৰ গ্ৰেণ্ডফাদাৰৰ লগত লিংকেজ ইষ্টাব্লিছ কৰিছে আৰু তেওঁ এটা বাৰ্থ চাৰ্টিফিকেট দিছে এতিয়া আপুনি চাওক মোৰ গ্ৰেণ্ডফাদাৰৰ এটা নথি হ'ল মোৰ দেউতাৰ এটা নথি হ'ল মোৰ এটা হ'ল আৰু মোৰ ছোৱালীজনীৰ এটা হ'ল তো চাৰিটা নথি বেলেগ বেলেগ ইছুইং অথৰিটিৰ পৰা আছে ধৰক মোৰ গ্ৰেণ্ডফাদাৰৰ যিটো নথি আছে এইটো একসত্তৰ চনৰ আগৰ এটা ইলেক্টৰেল ৰোল গতিকে তাৰ কাৰণে ডি চি ৰেছপনচিবল হয় সেৱা এডমিট কাৰ্ডৰ কাৰণে আমি সেৱা লৈ পঠিয়াওঁ মোৰ পেন কাৰ্ডৰ কাৰণে মিনিষ্ট্ৰী অফ ফাইনেন্সলৈ যাব আৰু মোৰ ছোৱালীজনী বাৰ্থ চাৰ্টিফিকেটৰ কাৰণে জইণ্ট ডাইৰেক্টৰ হস্পিটেললৈ যাব গতিকে বেলেগ বেলেগ ইছুইং অথৰিটিৰ পৰা আমি ৰিজাল্ট সংগ্ৰহ কৰি আছোঁ এজিউম কৰক যে মোৰ ছোৱালীজনীৰ ৰিজাল্ট আহি গ'ল মোৰ ৰিজাল্ট আহি গ'ল মোৰ দেউতাৰ আহি গ'ল কিন্তু মোৰ গ্ৰেণ্ডফাদাৰৰ ৰিজাল্ট অহা নাই ইন দেট কেছ গোটেই পৰিয়ালটো আটকি থাকিব মোৰ ৱাইফৰ কথাটো বেলেগ তেওঁৰ ডকুমেণ্ট বেলেগ তেওঁ যেনেকৈ ৰিজাল্ট আহিব তেওঁৰ নাম সন্নিৱিষ্ট কৰা যাব এজিউম কৰক যে মোৰ ডকুমেণ্ট অহা নাই মোৰ ছোৱালীজনীৰ আহিল আৰু মোৰ দেউতাৰ নাহিল মোৰ দেউতাৰো আহি গ'ল তেতিয়াও মোৰ ছোৱালীজনী আটকি থাকিব কাৰণ গোটেই লিংকেজটো ইষ্টাব্লিছ হোৱা নাই সেইকাৰণে ৰাইজে এই কথাটো জনা উচিত হ'ব যে প্ৰত্যেকজনৰ ক্ষেত্ৰত এটা ইণ্ডিভিজুৱেল পৰীক্ষণ কৰা যায় লগতে ফেমিলি হিচাপেও চোৱা যায় কাৰণ আমি ফেমিলি ট্ৰী হিচাপেও চাই আছোঁ যে এজন মানুহক দেউতা দেখুৱাই যিমানখিনি মানুহ এপ্লাই কৰিছে তেওঁলোকৰ মাজত কনচিষ্টেঞ্চি আছে গতিকে এই কথাটো বিসংগতিৰ নিচিনা যদিও লাগে কিন্তু একচুৱেলি বিসংগতি নাই আজিলৈ দেখোন আৰু এটা কথা যে ৰাজ্যৰ বাহিৰত কিছুমান ভেৰিফিকেশ্যনৰ কাৰণে আপোনালোকে মানুহ কাগজ পত্ৰ পঠিয়াইছিল বা ৰাজ্য দেশৰ বাহিৰতো পঠিয়াইছিল যিটো আমাৰ টক্সত ওলাইছিল সেই ভেৰিফিকেশ্যনৰ কাগজ পত্ৰবোৰ কেতিয়া আহিব বুলি আপোনালোকে আশা কৰিছে ইয়াত আমাৰ যিটো ৰেছপঞ্চ আমি বেলেগ ৰাজ্যৰ পৰা যিধৰণে যিমান যিধৰণে আমি আমাৰ ৰাজ্যৰ ভিতৰত আমি ভেৰিফিকেশ্যন কৰালোঁ 100 কোটিতকৈ বেছি ডকুমেণ্ট ভেৰিফাই কৰাবলৈ আমি 97% সক্ষম হৈ গ'লোঁ খুব কম সময়ৰ ভিতৰত কিন্তু ৰাজ্যৰ বাহিৰত আমি বহুত কম তাতকৈ 1% ডকুমেণ্ট জাষ্ট আমি 5.5 লাখ ডকুমেণ্ট পঠাইছোঁ কিন্তু এতিয়ালৈকে আমি জাষ্ট 1.6 লাখ ডকুমেণ্টৰে ৰিজাল্ট পাইছোঁ যাৰ কাৰণে কিছুমান মানুহৰ ৰিজাল্টোৱে আমি ইতিমধ্যে পাব পৰা নাই গতিকে বহিং ৰাজ্যৰ আৰু লৈ পঠোৱা যিবোৰ নথি আছে ইয়াৰ আগতে মই মাননীয় উচ্চতম ন্যায়ালয়ৰ সন্মুখত এই কথাটো প্ৰকাশ কৰিছিলোঁ আৰু তেতিয়া তেওঁ ডিৰেকশ্যনো দিছিলে বেলেগ বেলেগ ষ্টেটলৈ আৰু সেই সময়ত আমি দেখিছিলোঁ যে বেলেগ বেলেগ ষ্টেট ৰেছপঞ্চো বহুতখিনি ইম্প্ৰুভ হৈছিল আমি আকৌ মই এই কথাটো উত্থাপন কৰিম আৰু মই আশা কৰোঁ যে বেলেগ ষ্টেটৰ পৰা আমি ৰিজাল্ট আনাবলৈ সক্ষম হ'ম এই অনুষ্ঠানৰ মতে বদৰুদ্দিন আজমলক এটা প্ৰশ্ন সোধোঁতে তেওঁ এটা কথা কৈছিল যে ডি ভোটাৰৰ নাম এন আৰ চিৰ ভিতৰত সোমাইছে নেকি তাক লৈ কিবা ডি ভোটাৰসকলো এন আৰ চিত পঞ্জীভুক্ত হৈছে নেকি এই বিষয়ে অলপ মানুহৰ মাজত খেলি মেলি ভালকৈ বুজি পোৱা নাই অলপ বুজাই ক'ব নেকি অ'কে ইয়াত মাননীয় উচ্চতম ন্যায়ালয়ে 2013 চনত ক্লিয়াৰ এটা অৰ্ডাৰ দিছিলে যে ডি ভোটাৰবিলাকে এপ্লাই কৰিব পাৰে কিন্তু তেওঁলোকৰ নাম এন আৰ চিত সন্নিৱিষ্ট তেতিয়ালৈকে নহ'ব যেতিয়ালৈকে ফৰেন ট্ৰিবিউনেল পৰা এটা ক্লিয়াৰেন্স মানে যে ইণ্ডিয়ান চিটিজেন তেখেতে আছে যেতিয়ালৈকে এইটো ক্লিয়াৰ নহয় তেতিয়ালৈকে তেওঁৰ নাম আবেদন কৰিব পাৰে কিন্তু তেওঁৰ নাম এন আৰ চিত অন্তৰ্ভুক্ত নহয় আৰু এই কথা আমি ইয়াৰ আগতেও প্ৰচাৰ মাধ্যমৰ জৰিয়তে ৰাইজক জনাইছোঁ আপুনি আজি প্ৰশ্ন কৰাৰ কাৰণে ভাল হ'ল যে ডি ভোটাৰসকলে এপ্লাই কৰিব পাৰি তেওঁলোকৰ ক্ষেত্ৰত আমি পূৰণ গোটেই পৰীক্ষণ প্ৰক্ৰিয়াটো কৰিম কিন্তু
তেওঁলোকৰ নাম সন্নিৱিষ্ট তেতিয়া কৰা যাব যেতিয়া ফৰেনাৰ ট্ৰিবিউনেল তেনেকুৱা ৰায়দান দিব যে মানুহজন ইণ্ডিয়ান চিটিজেন হয়। অ'কে ভাল। দ্বিতীয়তে আৰু এটা কথা আহিছে যে যেতিয়ালৈকে ফৰেনাৰ ট্ৰিবিউনেল ৰায়দান নিদিয়ে যে তেওঁ ইণ্ডিয়ান চিটিজেন হয় তেতিয়ালৈকে তেওঁৰ কেচ আমি বেলেগ হিচাপে হোল্ডত ৰাখিম নে পেণ্ডিং কৰি ৰাখিম। ঠিক আছে। আৰু এটা কথা যে সেইটো লৈ আনকি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আজি সমালোচনা কৰিছে যে ৰাজনৈতিক নেতাৰ নাম কৰ্তন হৈছে। বদৰুদ্দিন আজমল তেওঁৰ ভায়েক সাংসদ, সিৰাজুদ্দিন আজমল, আঙুৰলতা, শিলাদিত্য, ৰুমিনাথ, বহু ৰাজনৈতিক নেতাৰ যিসকল সমষ্টি এটা প্ৰতিনিধিত্ব কৰিছিল তেওঁলোকৰ নাম কৰ্তন হৈছিল। তৰুণ গগৈ কাৰণে আশংকা প্ৰকাশ কৰিছে যে এন আৰ চি প্ৰক্ৰিয়াটোত খুটে ধৰিছে, খুনে ধৰিছে নেকি বুলি তেওঁ প্ৰশ্ন কৰিছিল। এই ক্ষেত্ৰত কিবা ক'ব নেকি আপুনি? আমি যেতিয়া এন আৰ চি আবেদনকাৰী, প্ৰতিজন আবেদনকাৰী আমাৰ কাৰণে চেম লেভেলৰ হয়, কোন ৰাজনীতিক হয়, কোন মন্ত্ৰী হয়, কোন কি হয়, আমাৰ কাৰণে এইটো চাবলৈ দৰকাৰ নাই। প্ৰত্যেকজন মানুহৰ আমি ইকুৱেলি ট্ৰিট কৰোঁ। গতিকে যিসকল মানুহ 1.39 crore মানুহ এতিয়া পেণ্ডিং ভেৰিফিকেশ্যন হৈ আছে, মোৰ কাৰণে চবেই ইকুৱেল আছে। কোন তাত এম পি আছে, এম এল এ আছে, তাক লৈ আমাৰ কোনো সম্বন্ধ নাই। আৰু এই কথাৰ লৈ কোনো ধৰণে বিসংগতি হৈছে বুলি কোৱা মই নাভাবোঁ যে বিসংগতি হৈছে। ঠিক আছে। এতিয়া মই আৰু এটা প্ৰশ্ন, যে যিসকলৰ ইতিমধ্যে এন আৰ চি তালিকা প্ৰকাশ পালে তাত বহুতৰে নামৰ বানান ভুল হৈছে বা নামটো সামান্য ভুল হৈছে, সেইটো শুধৰণি কৰিবৰ কাৰণে কিবা উপায় আছে নেকি, কৰিব পাৰিব নেকি? আমি বানান কিছু হৈছে, একচুৱেলি কথা এনেকুৱা আছে যে অলমষ্ট 50% আমি যিটো এপ্লিকেশ্যন ফৰ্ম পাইছিলোঁ ৰাইজে ইংৰাজীত দিছিলে। আমি ৰাইজক বাধ্য কৰা নাছিলোঁ যে তেওঁলোকে কিবা এটা পাৰ্টিকুলাৰ লেংগুৱেজতে ফৰ্ম ভৰাব লাগিব, ইংৰাজীত দিছিলে। তাৰপিছত বহুতখিনি মানুহ অসমীয়াত দিছিলে আৰু বৰাক পেলিত বেংগলী ভাষাত দিছিলে। কিন্তু যি ধৰণে আইন আছে আৰু সেইমতে আমি ব্ৰহ্মপুত্ৰ ভেলীত অসমীয়াত প্ৰকাশ কৰিছোঁ। বড়ো ল্যাঙ্গুয়েজত আমি কিছু ফর্ম পাইছিলাম আর তেনেকুয়া নাম আমি বড়ো ল্যাঙ্গুয়েজত প্রকাশ করছো, আর বরাক পেরিত নামবর বাংলা ভাষাত প্রকাশ করা হল। নাও এই বস্তুত মই ধরক নিজের নাম PR80EE বলে লিখো, কিন্তু মই অসমিয়াত প্রতীক বলে লিখিছো। হয়তো কোনোবা এইটো PR80IK করব পারে, কোনোবা PR80EE করব পারে। গতিকে নাম তেনেকুয়া একটা বস্তু যেটো মানুষজনের লগত স্পেসিফিক হয়ে যায়, কোনোবা হুশরিকার লয়, কোনোবা ধীগ্রহী কার লয়। গতিকে তেনেকুয়া বানান হ'ব পাৰি আৰু ৰাইজক আমি উপযুক্ত সুবিধাও কৰিম। এতিয়া মই এইটো ক'ব পাৰোঁ যে তেওঁলোকে NSK যেতিয়া যায় আৰু নামত যদি ভুল পায় তেতিয়াই তাত তেওঁ নিজৰ তাত যিটো LRCR আছে তেওঁক জনাব পাৰি। কিন্তু মই যিটো দেখিছোঁ যে মেক্সিমাম মানুহ অনলাইনে চাইছে। ইনফেক্ট এতিয়ালৈকে 3 crore বেছি আমাৰ ৱেবছাইটত হিট আমি পাইছোঁ নিজৰ নাম বিচাৰিবলৈ। ইনফেক্ট ইমান হেভি লোড আমাৰ হ'ল যে আমি কণ্টিনিউছলি যোৱাকালি আমি নতুন নতুন লিংক দি আছিলোঁ ৰাইজক যাতে তেওঁলোকে ৱেবছাইটৰ পৰা চাব পাৰি। গতিকে মই ভাবোঁ যে অনলাইন ব্যৱস্থা ইয়াৰ কাৰণে আমি কৰিম আৰু ৰাইজক নিজেই ক'ম যে তেওঁৰ নিজৰ নামটো কি ধৰণে প্ৰকাশ কৰিব খুজিছে, তেওঁৰ পৰা আমি ল'ম। তাৰপিছত কিবা এটা ভেৰিফিকেশ্যন প্ৰচেছ কৰাই পিনি যাতে বেলেগ মানুহ বেলেগৰ নাম সুদৰণি নামত ভুল কৰি নাপেলায় তেনেকুৱা এটা ব্যৱস্থা কৰিম, যাতে এই ধৰণে বানান যিটো প্ৰত্যেকজনৰ কাৰণে স্পেচিফিক হয় এইটো আমি হেণ্ডেল কৰি ল'ব পাৰোঁ। আৰু এই ক্ষেত্ৰত ৰাইজে কোনো ধৰণে ভয় খাব নালাগে, আমি ব্যৱস্থা কৰিম যাতে তেওঁৰ নাম যি ধৰণে তেওঁ বিচাৰে ঠিক সেইধৰণে তেওঁৰ নাম ফাইনেলি আমাৰ ফাইনেল এনাৰ্চিত প্ৰকাশ পায়। হাজিলা ডাঙৰীয়া, বৰপেটাৰ নিচিনা স্পৰ্শকাতৰ জিলাত মাত্ৰ 38% নাম খচৰাত প্ৰকাশ পাইছে, ইমান কম মানুহৰ নাম খচৰাত প্ৰকাশ পোৱাৰ কাৰণটো কিবা আছে নেকি, ক'ব নেকি? মানে মানুহে বুজি পোৱা নাই কথাটো, মানে এই যাৰ যাৰ ভেৰিফিকেশ্যন যিমানখিনি আগবাঢ়ি গ'ল, যিমানখিনি ভেৰিফিকেশ্যন আমি ইতিমধ্যে কৰিবলৈ সক্ষম হ'লোঁ, চব প্ৰত্যেকজনৰ ক্ষেত্ৰত আমি ভেৰিফিকেশ্যন, যেনেকৈ মই আগতে ক'লোঁ যে প্ৰত্যেকজন নথি বেলেগ, প্ৰত্যেকজনৰ ইছুইং অথৰিটি 75,000 বেছি ইছুইং অথৰিটি আমাৰ হাতত আহিছিলে। ইয়াৰ আৰু এটা কথা আছে, মই যদি আজি ৰিজাল্ট পাওঁ, মই মিনিষ্ট্ৰী অফ ফাইনেন্সৰ পৰা যদি আজি ৰিজাল্ট পাওঁ, হয়তো মই কালি এইটো ডিষ্ট্ৰিক্টলৈ পঠিয়াই দিব পাৰোঁ। কিন্তু ডিষ্ট্ৰিক্টত অলৰেডি যিজন মানুহ NSK বহি কাম কৰি আছে তেওঁৰ হাতত অলৰেডি বহুতখিনি ইয়াৰ আগৰ
কাম লোড আছে গতিকে এটু পসিবল নহব যে তেও আজি ভিতরতে রেজাল্ট পালে তার উপর ভিত্তি করি মানুষজনের যোগ্যতা তো ডিটারমিন করিব পারে এনআরসি থমা বলে লগতে এইটো এটা কথা যে ডেইলি কে মই রেজাল্ট পঠাই থাকিব নরো নহলে ফিল্ডত মানে এটা ডাঙর কনফিউশন হয়ে যাব গতিকে এটা গ্যাপ হদায় থাকে গতিকে এইবর কারণে আমি স্পেসিফিক কিছু মানে এটা প্যাকেট হিসাবে এটা ব্যাচ হিসাবে রেজাল্ট ফিল্ডলে পঠাব পারো আর তারপর তেওঁকেও কন্টিনিউসলি দিনে নেখায় কাম করি আছে কিছু এরিয়াত কাম বেশি আগবাড়িলে কিছু এরিয়াত কাম ইমান আগবড়া নাই গতিকে এই বস্তু বেলেগ বেলেগ এরিয়াত বেলেগ বেলেগ হব পারে কিন্তু যদি আপনি গোটে অসমৰ সিচুয়েশন চাই নানা ধরনের সব ধরনের মানুষ পঞ্চায়ত সচিবৰ কাগজ পত্ৰ এতিয়াও গ্ৰহণযোগ্য হোৱা নাই যদি কোৰ্টত কেছটো পেণ্ডিং হৈ আছে সেইটো আপুনি কি আশাবাদী যে সেইটো হলে কি হ'ব পাৰে কিমান মানুহৰ নাম ইয়াত সোমাই আছে পঞ্চায়ত সচিবৰ প্ৰমাণ পত্ৰৰ কাৰণে বহুত মানুহ পেণ্ডিং হৈ আছে ভাল ভালে হ'ল বুঢ়া নগৰে যে আপুনি প্ৰশ্ন কৰিলে কাৰণ এইটোক লৈ ৰাইজৰ মাজত এটা ভয় আছে সংখ্যা আছে কিন্তু মই আপোনাৰ যোগেদি ৰাইজক জনাওঁ যে কোৰ্টত যদিও তেনেকুৱা এটা কেছ চলি আছিলে যে গ্ৰাম পঞ্চায়ত নথি নে চাৰ্কেল অফিচাৰে দিয়া নথি প্ৰযোজ্য হ'ব নে নহ'ব তাৰ ওপৰত ৰায়দান ফাইনেলি জাজমেণ্টটো সুপ্ৰিম কোর্ট 5 ডিসেম্বৰত দিলে আর তাতে ক্লিয়ার নির্দেশ দিছে যে যখন এনেকা নথি দিছে তেওঁলোকৰ বিতং এটা পরীক্ষণ করব লাগবে যে এই নথির জড়িয়ে ম্যারিড ওমেন এইটো ম্যারিড ওমেনের কারণে এপ্লিকেবল হব তার বাইরে বেলেগ কোনো মানুষ যদি তেনেকুৱা দিছে তেওঁ কারণে এইটো এপ্লিকেবল নহব ইনএলিজিবল হব ম্যারিড ওমেন যিনি যিজন মানুহক দেউতা দেখুৱাইছে একচুৱেলি তেওঁ তাৰ ছোৱালী এই মানুহজনৰ ছোৱালী হোৱা নে নহয় এই লিংকেজ এন আৰ চি কাৰণে ইষ্টাব্লিছ কৰাৰ কাৰণে এটা বিতং পৰীক্ষণ কৰিবলৈ আমাক দিছে যিহেতু আমি 1 ডিচেম্বৰৰ পৰা ঘৰে ঘৰে গৈ পুনৰীক্ষণ ব্যৱস্থা ইতিমধ্যে হাতত লোৱা প্লেন কৰি লৈছিলোঁ গতিকে মই সুপ্ৰিম কোৰ্টত এই কথাটোও জনাইছিলোঁ যে 1 ডিচেম্বৰৰ পৰা আমি এই অনুসন্ধান ঘৰে ঘৰে গৈ পৰীক্ষণ কাম কৰিম আৰু তেখেতে আমাক অনুমতিও দিছে আৰু অৰ্ডাৰো দিছে যে এই পুনৰীক্ষণ কাম যিটো ডি এম ইনভেষ্টিগেশ্যন বুলি প্ৰায় কোৱা যায় জিলা দণ্ডাধীশৰ অনুসন্ধান এই প্ৰক্ৰিয়াটো আমি আগতে শেষ কৰিব লাগিব এইটো সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ আছে এইটো শেষ হোৱাৰ পাছত আমি গ্ৰাম পঞ্চায়ত চাৰ্টিফিকেট যিসকলে দিছে তেওঁলোকৰ পৰীক্ষণ কাম হাতত লওঁ গতিকে আৰু এটা কথা মই ৰাইজক জনাব খোজোঁ যে যিসকল মানুহ এই নথি দিছে তেওঁলোকৰ নাম এন আৰ চিত যিটো আমি খচৰা প্ৰকাশ কৰিছোঁ তাত সন্নিৱিষ্ট হ'ব নোৱাৰি কাৰণ তেওঁলোকৰ পৰীক্ষণটোৱে এতিয়া এই নথিখন মাত্ৰ এই নথিখনৰ পৰীক্ষণ এতিয়া আৰম্ভ হোৱা নাই এইটো আমি ইয়াৰ পাছতে আৰম্ভ কৰিম যেতিয়া আমাৰ ঘৰে ঘৰে যোৱা পুনৰীক্ষণ কাম শেষ হৈ যাব গতিকে তেওঁলোকেও ভয় খাব নালাগে যে মোৰ নাম কি কাৰণে উঠা নাই যিহেতু তেওঁ নথি এনেকুৱা এটা নথি দিছে যাৰ ওপৰত খুব দেৰিকৈ আমি পৰীক্ষণ প্ৰক্ৰিয়াটো আৰম্ভ কৰিব পাৰোঁ গতিকে তেওঁলোকৰ নাম আমাৰ এই বিতং পৰীক্ষণ কৰাৰ পাছত যোগ্যতা ভিত্তিত আমি সোমাব পাৰিম হাজিলা ডাঙৰ বহুত বহুত ধন্যবাদ আপুনি আমাক সময় দিয়াৰ বাবে মই ভাবোঁ যে অসমৰ ৰাইজে আজি হাজিলা ডাঙৰীয়াৰ বক্তব্যৰ পৰা খচৰাত যি তালিকা প্ৰকাশ হ'ব যি কনফিউজন আছিল সেই কনফিউজন আঁতৰিছে প্ৰতীক হাজিলা ডাঙৰক বহুত বহুত ধন্যবাদ জনাইছোঁ থেংক ইউ আমি অনুষ্ঠানৰ পৰা বিদায় ল'ব ওলাইছোঁ ধন্যবাদ